আজি অজিত বৰুৱা স্মাৰক বক্তৃতা অনুষ্ঠানটোৰ সভাপতি এই কলেজৰ অধ্যক্ষ সদ্য শ্ৰীযুত চেতিয়া ডাঙৰীয়া, অজিত বৰুৱা অনুৰাগী সমাজৰ উপসভাপতি, মোৰ বন্ধুবৰ ৰাজীৱ বৰুৱাকে মুখ্য কৰি কুশল দত্ত সমন্বিত অজিত বৰুৱা অনুৰাগী সমাজৰ সদস্যসকল, ইয়াত মই দেখা পোৱা মোৰ শ্ৰদ্ধাৰ কেইবাজনো কবি সাহিত্যিক, উত্তৰ লখিমপুৰ কলেজৰ অধ্যাপক অধ্যাপিকাসকল, এইখন কলেজৰ ছাত্ৰ ছাত্ৰীসকল আৰু অজিত বৰুৱাৰ গুণগ্ৰাহী গুণী জ্ঞানী সভাকৰ্তাসকল, মই অলপ অসুস্থ হৈ আছোঁ, চকুৰ অকণমান গণ্ডগোল। এইমাত্ৰ আমাৰ কি বৰ্ণালী বৰাই মোৰ পৰিচয়টো দিওঁতে মই যিখিনি শুনিলোঁ, শুনি পেলাই মোৰ ধাৰণা হ'ল, পিছত বহি ক'ম, মোৰ ধাৰণা হ'ল মোৰ অবিশ্বৰীটো পাঠ কৰি থকা যেন লাগিল। কাৰণ এজন মানুহ ঢুকোৱাৰ পিছত তেওঁৰ দুখ গুণবোৰ পাহৰি ঢেৰ কিবাকিবি প্ৰশংসাৰে অবিশ্বৰীটো সাধাৰণতে লিখা হয়। ইয়াত আচলতে মোক কুশলে কৈছিলে বুলি মই ক'ব নোৱাৰোঁ, মোৰ পৰিচয় এটাই, মই এম এ পাছ কৰি কেইবাটাও চাকৰি কৰিলোঁ, 8 নম্বৰ চাকৰিটো নগাঁও গাৰ্লছ কলেজত কৰিলোঁ, কৰি তাৰপৰাই অৱসৰ গ্ৰহণ কৰাৰ আগতে আকৌ মই আপোনালোকক ক'ব লাগিব, মই এম এ পঢ়িবলৈ গৈছিলোঁ দিল্লী ইউনিভাৰ্চিটিৰ পৰা, তাত এডমিশ্যন লোৱাৰ পিছতো কেইজনমান বন্ধুৰ হেৰি ক'লে যে এই এলাহাবাদত IAS হ'বলৈ ভাল, এলাহাবাদ পাইবলৈ, এই মই খুবেই সৌভাগ্যবান, কেইজনমান ভাৰতবৰ্ষৰ প্ৰসিদ্ধ পণ্ডিতৰ সাহসৰ্য লাভ কৰিবলৈ মই সুযোগ পালোঁ, তামোল খাই থাকিব বিচাৰে। তাৰ ভিতৰত মই বিজয়দেৱ নাৰায়ণ শ্বাহী, ইয়দিপতি সহায়, ৰঘুপতি সহায় বা ফিৰা কৰি আমাক পঢ়োৱা নাছিল, কেতিয়াবা ক্লাছলৈ আহে মাজত পঢ়ি আহে, অৰবিন্দ মাহুত্ৰা বহুতে জানে, মোৰ অৰবিন্দ মাহুত্ৰাৰ লগত মোৰ খুব বন্ধুত্ব আছিল, বয়সৰ ব্যৱধান কম, আটাইতকৈ মই এতিয়া মোৰ সৌভাগ্য বুলি মই বিবেচনা কৰোঁ, মোৰ অৰুণ মিত্ৰ, তেখেতে তেতিয়া এলাহাবাদ ইউনিভাৰ্চিটিত ফৰাচী ভাষাৰ অধ্যাপক হৈ আছিল আৰু কিবা কাৰণে আপোনালোকে জানেই অসমৰ বাহিৰত
আমাৰ অসমৰ ভিতৰত অসমীয়া বঙালীৰ সংঘাত মাজে মাজে লাগিলেও বাহিৰত অসমীয়া আৰু বঙালী সাংঘাতিক মিল অৰুণ মিত্ৰৰ লগত মোৰ খুব বন্ধুত্ব হৈছিল ছাৰ তেতিয়া ঠিক অৱসৰ লোৱাৰ আগৰ বছৰ কিবা এটা কাৰণে মোক ভাল পাইছিলে মই ছাৰক ভাল পাওঁ লৈ গৈ চাহৰ দোকানত চাহ খাওঁ কিন্তু অত্যন্ত দুৰ্ভাগ্যৰ কথা মই যিহেতু বাঙালী সাহিত্যৰ লগত খুব বেছি পৰিচিত নহয় এই জীৱনানন্দ দাস বিষ্ণুদেৱ বুদ্ধদেৱ বসু সুভাষ মুখোপাধ্যায় সেইসকলক জানিছোঁ কিন্তু অৰুণ মিত্ৰদেৱ এজন শ্ৰেষ্ঠ বাঙালী কবি সেই কথাটো মই জনা নাছিলোঁ কিন্তু একেলগত বহি বিভিন্ন সময়ত তেখেত ফরাসী ভাষার শিক্ষক আছিল যদি ফরাসি সাহিত্য সম্পর্কে অগাধ জ্ঞান আছিল আর আমি কথা পাতোতে মাঝে মাঝে তেখেতে সেই যে ফরাসি সাহিত্যর জ্ঞান তার দ্বারা ময়ো সমৃদ্ধ হয়েছিল মাঝে মাঝে ফরাসি ভাষার সম্পর্কে তেখেতর লগত কৰিকে অকমান শিকিবলৈ লৈছিল মই ডিপ্লোমা লোৱা নহ'লো ফৰাচী ভাষাৰ প্ৰতি কি কাৰণে দুৰ্বলতা আগৰ পৰাই নাজানো এই খুব কম বয়সতে এই ফৰাচী ইংৰাজীৰ যিখন অভিধান এই দিল্লীৰ অনুবাদ দিল্লীৰ ইউনিভাৰ্চেল ষ্টেচনাৰী বুলি দোকান এখন পৰা মই গাই কেচিয়াছ ডিক্সনাৰীখন আৰু মোৰ ভাল লাগে তাত মোৰ নামটো লিখা আছিলে প্ৰভাত বৰা 1965 আৰু সেইকাৰণে আৰু কথা যোৰহাটত গৈ পেলাই বুক লেং বুলি কিতাপৰ দোকান আছে তাত হাউ টু লাং ফ্ৰেঞ্চ বুলি কিতাপৰ দোকান গতিকে কেতিয়াবা কেতিয়াবা খুব অসুবিধা হ'লে মই ফৰাচী পঢ়িবলগীয়া হয় যেতিয়া মই ইংৰাজী পঢ়োঁতে ক'ৰবাত আৰু লাগে অনুবাদটো ইংৰাজী তেতিয়া মূল অৰিজিনেল ফ্ৰেঞ্চটো ডিক্সনেৰী লৈ পেলাই মই চাই আউলটো ভাঙো সেইধৰণে আৰু আচৰিত লাগে মই খুব কম বয়সতে ফৰাচী সাহিত্যৰ লগত পৰিচয় হ'লোঁ সেইটো এটা আকস্মিকভাৱে অতি আকস্মিকভাৱে এই অপৰ্ণা মহন্ত যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ইংৰাজী অধ্যাপক আছিল তেখেতৰ দেউতা পাৰ্বতী চৰণ দত্ত এখন দোকান আছিল ষ্টেচনাৰী দোকান এসময়ত এই ইউৰোপীয়ান যিবিলাক টি প্লেণ্টাৰ চাহাব সদায় চাহাব চাহাববিলাক যে অশিক্ষিত আহিছিল নহয় ইয়াত মানে বাগানবোৰত অশিক্ষিত চাহাব চাহাব আহি খুব কিছুমান পঢ়া শুনা কৰা মেনেজাৰো আছিল তেওঁলোকৰ সেই দোকানখনৰ পৰা দোকানখনৰ গ্ৰাহক আছিল আৰু তেওঁলোকৰ কাৰণে কিতাপৰ আলমাৰি দুটা আছিল ক্লাছ এইটত পঢ়ি থাকোঁতে মানুহজনক বাহিৰত লৈ থকা দেখোঁ গহীন গম্ভীৰ সৌম্যমূৰ্তি মানুহজনক প্ৰতি আকৰ্ষিত মই হৈ দোকানখনক ভাল সোমাই যাওঁতে মই বিভিন্ন বস্তু কি মই চিনাকি বস্তুবিলাক কিতাপৰ আলমাৰি দুটা দেখোঁ মই সেইফালে গ'লোগৈ তেওঁ মোৰ মুখলৈ চালে চাই সেইবিলাক তলাটো খুলি দিলে কিতাপ চিতাপ আৰু মই কাৰণ এই কিতাপৰ ক্ষেত্ৰত মই কিনাৰ ক্ষেত্ৰত যে আঙুলিবোৰ বৰ হেৰি হ'ল মই কিতাপৰ সেই আঙুলি এনেকৈ বুলাই গৈছোঁ আঙুলি বুলাই যাওঁতে হঠাৎ মোৰ হাতত প্ৰথম কিতাপখন উঠি আহিছিল কাউণ্টাৰ ফেইটাৰ্ছ আজিৰ সেইটো 63 মানৰ আজিৰ তেতিয়া অসমত পঢ়া মানুহ বৰ বেছি নাছিল সেইখন কিতাপ তেওঁ মোক ক'লে কিতাপখন বুজি পাবা মই পঢ়ি চাওঁ পঢ়ি চাবলৈ আহি পঢ়িলোঁ কি কাৰণে তেতিয়া মই কি বুজিছিলোঁ নাজানো কিন্তু বুজিছিলোঁ কিবা এটা পঢ়ি পেলাই মই ইমান আপ্লুত হৈছোঁ তেওঁ মোক কেইদিনমান পিছত যোৱাৰ পিছত আকৌ সুধিলে কিতাপখন পঢ়িলা মই পঢ়িলোঁ ভাল পাইছিলে কি ভাল পালা মই তেতিয়া লেষ্ট নম্বৰ চৰিত্ৰটো লেষ্ট নম্বৰ চৰিত্ৰটো লেষ্ট লাপেৰ চৰিত্ৰটো মানে কি
He's dead, Mito. And what Maya said, don't I just say, Dalu, I don't care. You can't be good to me. But you must Maya said, Manu, I hate him. I don't know if you could do more of a book of good. Go to the town of what happened to the city. La Pere Babisa, Ali. How he's talking to a dead man. I don't know. সেইখিনি মই তেতিয়া ভাল পাইছিলোঁ। এতিয়াও মই তেতিয়া কৈ পেলাই যে সেই এতিয়াও মই ভাল পাই থাকোঁ, এতিয়াও মই ভাল পাই থাকোঁ আছোঁ আৰু সেই অনুক্ৰমে। কিন্তু আকৌ কথা, কাৰণ ফৰাচী সাহিত্য বুলি যে প্ৰথম প্ৰধান সাহিত্য হৈছে গদ্যৰ, কাব্য নহয়। আজি কাব্য কথাই পাতিবলৈ আহিছোঁ যদিও কাব্য নহয় গদ্য। আর মূল প্রথম চিনাকি কি গদ্যর দিন, তার লগত গদ্যর লগত জড়িত হয়েছিল। এই যে থানেশ্বর হাজরিকা লয় মির্জা বুকে অনুবাদ করেছিল দিন দুখী বলে, আবাহনে বাপের পাততে কৈছিলে। কিন্তু সেই কথাটো মাহিরে আবাহনের পাতর যে কথাটো এই রঞ্জিত উপাধ্যায় গোস্বামীয়ে খুঁজি পাই মনত নাই। তারপর সেইখানে পিছত 63 কিতাব আকারে ওলাইছিল সেইখন পড়ি। তার আগত লীলাদেবীয়ে কৈছে সরুকে সংক্ষিপ্ত অনুবাদ কৰিছিল লয়া মিজে বইখন দিন দুখী বুলি সেইখন কৰিছিল। গতিকে মই প্ৰজৰ যোগেদিয়ে ফৰাচী সাহিত্যলৈ মই আহিছিলোঁ, ফৰাচী সাহিত্যৰ প্ৰতি মই আকৰ্ষিত হৈছিলোঁ। আৰু যিদেই আছিলে মোক এই পিছত ভিক্টৰ হিউগৰ পিছত, ভিক্টৰ হিউগক অসমীয়াত পঢ়িছিলোঁ আৰু হিউগক মই ইংলিছত পঢ়িছিলোঁ। যি নহওক অলপ নিজৰ কথা কৈছোঁ, মোৰ আগত কেইবাজনো মোৰ শ্ৰদ্ধাৰ গুণী জ্ঞানী সাহিত্যিক আছে, জ্ঞান গোজাৰী আছে, বংশী বৰা আছে, শিৱানন্দ কাকতি আছে, অৰিন্দম ৰাজখোৱা আছে, আমাৰ ৰাজীৱ বৰুৱা আৰু কুশলটো আছেই, আমাৰ হালিমা আছে। হালিমা নামটো আকৌ পঢ়িলে মোৰ মনত পৰে, ভাগ্য ভাল হালিমা যে এম পি নিউঠিলে, নহ'লে আগৰ কোনোবা শিক্ষামন্ত্ৰীয়ে বোলে নামটো মুখস্থ কৰোঁতে মোক ইমান বছৰ গ'ল বুলি ক'লে। হালিমা নামটো বৰ দীঘলীয়া ন, সেইটো যে ক'বলগীয়া নহওক তৎক্ষা ইয়ে নহয়। মই আচলতে মোক আপোনালোকে যিমান চাপৰ বুলি ভাবিছে সিমান চাপৰ মই নহওঁ। এই অজিত বৰুৱাৰ গুৰি গুৰু এলিয়ট, এলিয়টৰ গুৰু বডলে, বডলেৰ গুৰু একগাহে, তেওঁ 5 ফুট 11 ইঞ্চি ওখ আছিল। কিন্তু ৰিউমেটিজম হৈ তেওঁৰ পিছত 5 ফুট 6 ইঞ্চি হৈছিল। মোৰ আজি এই স্পণ্ডেলাইটিছ, স্পণ্ডেলাইটিছটো এবিধ ৰিউমেটিজম বাদ দিছে, তাৰ ফলত মই 2 ইঞ্চিমান মোৰ উচ্চতাটো কমিছে যেন পাওঁ। আৰু সেইকাৰণে মই সেই আগ্ৰায়নবোৰ আমাৰ অসমীয়াত বৰ বেছি আলোচিত হোৱা নাই। সেই আগ্ৰায়নবোৰ বৰদেৱৰ গুৰু আৰু তেওঁ সম্পৰ্কে মালামেও কবিতা লিখিছিল, মালামেও লিখিছিল এলেনপুৰ। সেই এলেনপুৰ অসমত বৰ চিনাকি। সেই ৰেবেন বুলি কবিতাটো পঢ়িলে হৈছে, সেই কবিতাটো পঢ়িলে গম পোৱা নাই। তেওঁক আমি বহুত সময়ত চুটি গল্প লেখক বুলি জানো, কিন্তু তেওঁ এজন অসাধাৰণ কাব্য প্ৰতিভাৰ অধিকাৰী আছিল। আৰু তেওঁৱে এডগাৰ বডলেক প্ৰভাৱিত কৰিছিল, বডলেৰ লেখকৰ যোগেদি এলিয়টক প্ৰভাৱিত কৰিলে, এলিয়টে আমাৰ অজিত বৰুৱা কৰিলে প্ৰভাৱিত। আৰু তাৰ ওপৰত এই বক্তৃতা অনুষ্ঠানলৈ মই আহিবলগীয়া হ'ল, এডগাৰ এলান পোৱে গাই। আচলতে মোক এবছৰ আগতেই কুশলহঁতে মোক কৈছিল যে আপুনি লখিমপুৰত অহাভাগে আপুনি ক'ব লাগিব। গ'ল কথা কৈছিল, অৰ্জন এটা হোৱা বুলি ভাবিলোঁ,
ফৰাকেশ্বৰ ডেকাও আছিলে, ফৰাকেশ্বৰ ডেকাই তেতিয়া মোক কয় যে আপুনি ফৰাচী প্ৰতীকবাদৰ সম্পৰ্কে ক'ব, বহুত পাহৰিলোঁ, মাজে মাজে মনত পৰে পাহৰিছিলোঁ। তাৰপিছত এই কুশলে ফোন কৰিব ধৰিলে, এদিন ৰাজীৱেও কৰিলে, এই অনুভৱে কৰিলে মোৰ সৰ্বদা আৰু মোৰ খালী সেইটো হেৰি বিষ। তাৰপিছত মানে কুশলৰ নামটো যেতিয়া ফোনৰ স্ক্ৰীণত দেখোঁ, তেতিয়াই মই জানো কুশলে মোৰ কুশল বাৰ্তা ল'বলৈ ফোন কৰা নাই, এই তাগিলে দিবলৈ মই কওঁ তুমি সম্পাদক হ'ব লাগিছিল কুশল। তাৰপিছত এইটো উপায় নাই, আৰু কুশলৰ ওপৰত মোৰ অলপ খঙো আছে বা ৰাজীৱৰ ওপৰত অলপ খঙো আছে, কাৰণ এই প্ৰতিবেদনত কৈছে যে মই যোৱাবাৰ সভাপতি আছিলোঁ, এইবাৰ এটা স্থান অৱদমিত কৰি মোক বক্তা কৰিলে, সেইকাৰণে সেই খংটো কুশলহঁতৰ প্ৰতি মোৰ আছে। অঁ কুশল এইফালে আছে, ভাল দেখিলেই ভাল কুশল। মই অলপ আগতে অধ্যক্ষ চেতিয়াকো কৈছোঁ যে আমাৰ উপাধ্যক্ষ ভূপেন দত্তক কৈছোঁ, মই এই তৃতীয়বাৰ লখিমপুৰলৈ আহিলোঁ, তৃতীয়বাৰ। প্ৰথমতে ক্লাছ এইটত বিহপুৰীয়াত মোৰ ককাইদেউ এজন আছিলে, এই যোৰহাটৰ পৰা ফকাৰ ফ্ৰেণ্ডশ্বিপত উৰি আহি লীলাবাৰীত নামি বিহপুৰীয়ালৈ গৈছিলোঁ। তেতিয়া ফকাৰ ফ্ৰেণ্ডশ্বিপ প্ৰপেলাৰ থকা প্লেনখন, তাৰপিছত আহিলোঁ 2006 নিজে গাড়ী চলাই আহিলোঁ লগত পৰিবাৰ, তেতিয়া লখিমপুৰখন এইখন হোৱা নাছিল, আজি 10 বছৰ আগে চৰকাৰ আৰু বাটত যাওঁতে জ্ঞান পূজাই কৰাবাৰ এইটো সোমাই পেলাই। কিন্তু এটা কথা, সৰুতে আমি সাধাৰণতে নদী বুলি নকৈছিলোঁ, নৈ বুলিহে কৈছিলোঁ। এখন নদীৰ কথা আমি জানিছিলোঁ আৰু সেইখন নদী লখিমপুৰত আছিল, মাছ কাছৰে উভৈ নদী, লখিমপুৰ বুলিলে মাছ কাছৰে উভৈ নদী। সৰুতে ভাবিছোঁ উভৈ নদী বুলি এখন নৈ আছে বুলি ভাবিছিলোঁ, মাছ কাছৰে উভৈ নদী হৈ থকা। 1906 মই তেনেকৈ মাছৰ সোৱাদ নাপালোঁ আৰু 2006 এইবাৰ বাটত কিন্তু এই বিশ্বনাথ চাৰিআলিত আমাৰ নৰেশ কুটুমৰ কল্যাণত বাইদেউৱে মাছ ভাত খুৱাই পঠিয়ালে। বাইদেউ মানে জানিছে চাগে, বাইদেউ নামৰ সেইখন যে আছে তাত খুৱাই পঠিয়ালে। যেন লখিমপুৰত আগৰ সেই মাছ কাছ উভৈনদী নদী নাথাকে, চালানী ই মাছ শাক পাচলি চৰ্বৰ অন্য ঠাইত হ'ল লখিমপুৰ। কিন্তু তথাপি মই লখিমপুৰক ভাল পাওঁ, কাৰণটো হৈছে লখিমপুৰৰ কবিসকলৰ ভাষা। লখিমপুৰ বুলি কওঁতে মই একেবাৰে এই নদুৱাৰ অঞ্চল অৰ্থাৎ উত্তৰ পাৰটো সামৰি লৈছোঁ। এই লখিমপুৰীয়া কবিৰ ভাষাটোৱে মোক তাৰ প্ৰসাদ গৰুটোৱে মোক সদায় আকৰ্ষণ কৰি আহিছে, কাৰণ তাত অন্তত মই আজিও আহিছোঁ ফৰাচী সাহিত্য কবিতাৰ যিটো অনুৰণৰ কথা কৈছোঁ, মই বোলে প্ৰভাৱ বুলি কোৱা নাই, অনুৰণৰ কথা আচলতে যে প্ৰভাৱ নাহিল কিয় সেই কথাখিনি মই যে প্ৰভাৱটোৱে কেতিয়াবা মানে হাইব্ৰিড সাহিত্যৰ সৃষ্টি কৰে। হাইব্ৰিডো এবাৰ মোক এজন বটেনিয়েল প্ৰফেচাৰে কৈছিলে, কিন্তু এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এটা এক্সপেৰিমেণ্ট হৈছিলে, একেজোপা গছৰ তাত তলত গাজৰ হ'ব ওপৰত ফুলকবি, সেই এক্সপেৰিমেণ্ট কৰোঁতে কৰি দেখি ওলকবিও দহল গাজৰো দহল হওঁতে চাল গ'ল। এই কেতিয়াবা বাহিৰৰ প্ৰভাৱটোৱে কবিতাত কিন্তু চালগুলৰ সৃষ্টি কৰে। কিন্তু আমাৰ ইয়াত লখিমপুৰৰ কবিসকলৰ
ভাষা আছো সেইকাৰণে মোকাম মই শিৱসাগৰ জন্ম হোৱা কিন্তু শিৱসাগৰ সাধাৰণতে ভাষাক কিছু কলুষিত কৰে ঔদ্যোগিকৰণ সেই কথাটো একেবাৰে আমি যিমানেই ৱেলকাম নকৰোঁ যে কাৰণ সাহিত্যৰ ভাগ্যৰ মূল ভিত্তিটো হ'ল প্ৰকৃতাৰ তাৰ দ্বাৰা যদি হেৰি নহয় অনুপ্ৰাণিত নহয় সাহিত্যটো অলপ সোৱাদটো অলপ কেহা হয় অলপ কেহা হয় মই এওঁলোকৰ হেৰি জ্ঞান পূজাৰী কবিতাৰ কথাটো মই ক'বই নালাগে কুশলৰ কথাও মই কৈছোঁ শালিমাৰ কথাও মই কৈছোঁ তেওঁলোকৰ সেইবিলাক বিভিন্ন জনসাহিত্য আৰু ইয়াত মানে কাৰণটো বেলেগ মই সেই কথা ক'ম কেনেকৈ ফৰাচী সাহিত্যত ফৰাচী সেই কেনেকৈ মিহলি হ'ল ইয়াতোতো সেইবাবে যিটো বৰ্ণাঢ্য চৰিত্ৰ লখিমপুৰত যিটো বিচিত্ৰ চৰিত্ৰ মিচিং মানুহখিনি নথকা হ'লে সেই বৈচিত্ৰ নাহিলহেঁতেন লখিমপুৰ টাউনখনৰ যিটো বৈচিত্ৰ নহ'লে বাৰু ৰাজীৱ মিচিংখিনি নথকা হ'লে এই লখিমপুৰৰ যিটো জনজীৱনৰ যিটো বৈচিত্ৰ সেই বৈচিত্ৰটো কাৰণ এই বিদেশী সাহিত্যৰ অধ্যয়ন নকৰাকৈ আপোনালোকে নিজৰ কবিতাক কেতিয়াও সমৃদ্ধ কৰিব কিন্তু তাৰ অনুপ্ৰাণটো জানিব লাগিব অনুপ্ৰাণটো নাজানিলে যিটো আপোনালোকৰ আয়ুৰ্বেদিক হেৰিটো ঔষধৰ অনুপ্ৰাণটো নাজানে হোমিঅ'পেথিকো সেয়া মোৰো এইটোৱে পালে হোমিঅ'পেথিক খাই খালোঁ জাৰ্মান হোমিঅ'পেথিক যিমান দৌৰটো যিমান থাকিব লাগিছে তাতকৈ বেছি খাই দিলোঁ তাৰ ফলত মোৰ অকণমান আগতীয়াকৈ কোমা হ'ল অকল সেইটোৱে নহয় মোৰ চকুৰ গণ্ডগোল কাণৰ গণ্ডগোল মানে অন্তহীন এইবিলাক মোক বহুতে সুধিছে আপোনাৰ ইটো হ'ব সেইটো হওকচোন নগৈছে আৰু মই ৰ'বা লীগ মেচটো খেলি আছোঁ ফাইনেল কেতিয়া খেলোঁ ঠিক নাপায় ইয়েই নহয় যদিও মোক ইয়াত মাতিলে আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে যে আপোনালোকৰ সন্মুখত এজন পণ্ডিত নাই আপোনালোকৰ সন্মুখত এজন পণ্ডিত থিয় হ'ল মই এতিয়া কেতিয়াবা কৈ পাণ্ডিত্যটো বেলেগ এবিধ মানুহৰ বস্তু ডক্টৰ হিৰেণ ঘোষ ছাৰ ৰঞ্জিত কুমাৰ দেৱগোস্বামী তেওঁলোকে কুঁৱা খান্দে যিমানে পাৰি গভীৰতালৈ গৈ থাকে তাৰপৰা এটা সুশীতল নিৰ্মল পানী অকণমান আনি দিব আপোনালোকে সেইটো খাই যোৰা মোৰ আকৌ অভ্যাসটো এইটো কুঁৱা খন্দা অভ্যাসটো নাই এই গৱেষণাটো কুঁৱা খন্দাৰ নিচিনা বস্তু নহয় যে অৰবিন্দ কুঁৱা খন্দা মোৰ আকৌ পুখুৰী খনাৰ কথা পুখুৰীটো খান্দো পাৰ কহি বহল হয় তাৰ গোটেইবিলাকত এই চেঙেলি গৰৈ কেঁকুৰা লগতে পানী পৰা সেইবিলাকে বাহাল হয় তাৰে কোনোবা সেই তাৰে পানীয়ে চলি খোৱাৰ দৰকাৰ নাই তাৰপৰা কোনোবাই যদি বৰশী টোপাই এটা চেলেং চেঙেলি তুলিছে এটা গৰৈ তুলিছে সেয়ে মোৰ কাৰণে যথেষ্ট মই আপোনালোকে মাতিছে সাধাৰণতে আগত তিনিজন ব্যক্তি পণ্ডিত ব্যক্তি যি তিনিজনে ইতিমধ্যে এই স্মাৰক বক্তৃতা প্ৰদান কৰি গৈছে মই সেই ধৰণৰ পণ্ডিত নহয় আৰু এই লেখাটো এই বিষয়টো মোৰ এমাহমানৰ আগতে এমাহমানৰ তাতকৈ কমত এই কৌশলসকলে আপুনি সেইটো দিয়ক বিষয়টো লাগে বিষয়টো মই আমি হেৰি কৰোঁ দিলোঁ কৈ ঊনবিংশ শতাব্দীৰ ফৰাচী সাহিত্য আৰু অসমীয়া সাহিত্য তাৰ ভাবিবলৈ লওঁ অজিত বৰুৱা মোৰ তেখেতলৈ সাং বহু বয়সত খুব নিবিড় বন্ধুত্ব লাভ কৰিছিল তেখেতে মোক জগজকাই এই শতিকা শব্দটো কিয়
যে সদায় শতক শব্দটো যে শতিকাৰ শতক হয়ো হয় এশ বছৰ যোৰা সময়খিনি শতিকা বুলি ক'লে এই ডাঙৰ চিগাৰটো সৰু হ'লে চিগাৰেট খোৱাটো বেলেগ কথা চিগাৰটোৱে সৰু কমটো হৈছে চিগাৰেট এই শতকৰ লগত শতিকাটো এইটো মানে ধৰ এদিনীয়াটো নিশ্চয় সময় শতিকা হ'ল শতকটো এশ বছৰ যোৰা শতিকা শব্দটো মই হয়তো তেওঁ মোক জনালেহেঁতেন তেওঁৰ আপত্তিৰ কথা এইটো হেৰি নহয় আৰু দ্বিতীয়তে মই ঊনবিংশ শতাব্দী যিটো ফৰাচী কাব্যৰ কথা ক'লোঁ সেই কাব্যৰ প্ৰভাৱ আচলতে এটা অংগুৰণলৈ আহিছে আৰু মই কাব্যৰ বিষয়ে ইয়াত মোৰ সময়ৰ অভাৱ কথা যদিও এবছৰ আগতে কৈছিলোঁ মই এমাহো সময় নাপাওঁ আচলতে মই যোৱা তিনি চাৰিদিনত লিখিবলগীয়া এই এই অৱস্থাটোৰ কাৰণে মই লিখিবলগীয়া খুব কম হেৰিত লিখিবলৈ তাত এটা মই ইয়াতো ঊনবিংশ শতিকাৰ ফৰাচী সাহিত্য কাব্যৰ কথা বা বিংশ শতিকাৰ কাব্যৰ কথা আলোচনা কৰা মই সেই কাব্য ঐতিহ্যটোৰ কথাহে কৈছোঁ এই কাব্য ঐতিহ্যৰ অনুৰণৰ নেতাহে অসমীয়া সাহিত্যত আহি কৰিছে প্ৰভাৱ বুলি উপস্থিত আমি শব্দটো ব্যৱহাৰ কৰোঁ নহয় কুশল ব্যৱহাৰ কৰিবলৈ মই লেখি না এই বক্তৃতা লেখাৰ অভ্যাসটো মোৰ নাই কুশলে আকৌ কৈছে চাপ কৈছে লেখা কৈছে মই মানে হেৰি কৰি বাগি দিলোহেঁতেন যদি মই আহিব পাৰিমেই বুলি জনা হ'লে মই নিলিখাকৈ মই আহিব নোৱাৰিব পাৰোঁ বুলিয়েই কালি অসম্ভৱ যন্ত্ৰণাৰ মাজেদি মই লখিমপুৰত সেইকাৰণে লিখিছোঁ মই সেইটো লিখিছোঁ এই ধৰণে এই যে জাহ্নু বৰুৱাৰ চিনেমাখনৰ কথা সাগৰলৈ বহুত দৌৰ মই অলপ পঢ়িছোঁ গোটেইখন পঢ়ি নাযাওঁ দিয়ক আপোনালোকক মানে বৰ কৰি নামাৰোঁ পঢ়ি গ'লে বৰ হয়তো সাগৰলৈ বহু দৌৰ ঊনবিংশ শতিকাৰ প্ৰায় আৰম্ভণিতে অসমত ঔপনিৱেশিক শাসনৰ আৰম্ভ হৈছিল যদিও পশ্চিমীয়া সভ্যতা সংস্কৃতি চিন্তা চেতনাৰ বৌদ্ধিক স্পন্দনে আমাৰ জাতীয় জীৱনক বিশেষ সঞ্জীৱিত কৰিব পৰা নাছিল তাৰ অন্যতম কাৰণ এটা হ'ল সাগৰলৈ বহু দূৰ আজিও সাগৰ আমাৰ পৰা বহু দূৰ অজিত বৰুৱা তেখেতেও শব্দটো ব্যৱহাৰ কৰিছে স্থলবন্দী লেণ্ডলক ষ্টেট সেইকাৰণে বাহিৰৰ প্ৰভাৱবোৰ অত্যাহি নপৰে বাহিৰৰ প্ৰভাৱ সাধাৰণতে সাগৰৰ দিয়ে আহে সেইকাৰণে মই কৈছোঁ আজিও সাগৰ আমাৰ পৰা বহু দূৰৈত আজি যিজন কবি স্মৃতিত এই অনুষ্ঠানটো আয়োজিত পাঠক সমালোচকৰ দ্বাৰা উপস্থিত হৈ সেইজন কবি অজিত বৰুৱা কাব্য প্ৰয়াস এটা সময়ত প্ৰায় নিৰ্বাচিত হৈ পৰোঁতে তাক পুনৰ উদ্দীপ্ত কৰাত কবি সমালোচক ভৱেন বৰুৱাই লোৱা ভূমিকা আছিল অতি গুৰুত্বপূৰ্ণ কাৰণ ভৱেন অজিত বৰুৱাই এই যেতিয়া মন কুঁৱলীয়া সময়ত কবিতাটো লিখাৰ পিছত বহুদিন আমি পোৱাই নাছিলোঁ তেওঁক আকৌ উলিয়াই আনিছিল ভৱেন বৰুৱাই দুখ লাগে এসময়ত অজিত বৰুৱা পিছৰ সময়ছোৱা যি এলজেইমাৰ্ছে আৰু সেইটোৱে দুৰ্ভাগ্যক্ৰমে ভৱেন বৰুৱাৰ ক্ষেত্ৰতো মই কৈছোঁ পাঠক সমালোচকৰ দ্বাৰা উপেক্ষিত হৈ সেইজন কবি অজিত বৰুৱাৰ কাব্যপ্ৰায়
এটা সময়ত প্ৰায় নিৰ্বাপিত হৈ পৰোঁতে তাক পুনৰ উজ্জীৱিত কৰাত কবি সমালোচক ভৱেন বৰুৱাই লোৱা ভূমিকা আছিলে অতি গুৰুত্বপূৰ্ণ। অজিত বৰুৱা প্ৰায় সীমিত হৈ পোৱা কবি প্ৰতিভা পুনৰ্জীৱিত কৰি তুলিবলৈ ভৱেন বৰুৱা বিশেষভাৱে তৎপৰ নোহোৱা হ'লে ফৰাচী কবি কবিতাৰ আলোচনা এই অনুষ্ঠানটোৰ কোনো প্ৰয়োজন নাথাকিল, কাৰণ প্ৰথম কবিতাখিনিত এলিয়টেই আহিছিল অজিত, পিছলে কিছু ফৰাচী কবিতাৰ আহি পৰিছিল, সেইখিনি মই ক'ম। আৰু সেই ফৰাচী কবিতাৰ এটা ঋণ তেওঁৰ কবিতাত তেওঁৰ সাহিত্য আমি শুনিছোঁ বুলি আজি বহু বিদেশী সাহিত্য বিশেষকৈ কাব্যৰ অনুবাদ অধ্যয়নৰ আৰু কবিতাৰ কৰ্ম সম্পৰ্কে নিজৰ কবি সত্তাক সমৃদ্ধ কৰা ভৱেন বৰুৱাৰ সোণালী জাহাজ কবিতাটো সাম্প্ৰতিক কবিকুলৰ বাবে সংকেত সূচক আৰু বাৰ্তাবাহক। যেতিয়া কবিতাটো গাই দিছোঁ বহুতে পঢ়িছে জানে কবিতাটো, যেতিয়া আন্ধাৰ ফালি আহে এই বন্দৰলৈ সোণালী জাহাজ, ভৰি পৰে পুদুৰৰ সোণালী শস্যৰ এই জীপাল সংসাৰ, পুনৰ নাবিক দুখৰ নাবিকবোৰে দেখা দিয়ে সোণোৱালি কৰি নীলা দূৰৰ বণিকে লৈ সোণালীত যুগ যোৱা বসতি আন্ধাৰ, যি জাহাজ ভাইহে পোহৰত তাৰ স্বৰ্ণপ্ৰভ পালৰ পোহৰ আমাৰ তেজৰ ৰং উজলি কপটো তুলি সূৰ্যৰ মুখত, যি বণিক আনলৈ সোণালী জাহাজ, যি প্লাৱন ভূমিত প্লেগৰ নিৰামিষ নিৰ্যাস তথা শস্য ৰাখি সোণালী নীল ডুবে মোৰ আকৰ্ষিতা নিজেই ধৰিব, কাৰণ মই এইকেইদিন লেখোঁতে এই ট্ৰেক্টৰ ড্ৰাইভাৰ ট্ৰেক্টৰখন চলাওঁতে যেনেকৈ মই তেনেকৈ গতিকে নিজৰ আকৌ কেতিয়াবা মই ধৰিব নোৱাৰা হ'ল। এই কবিতাটোৰ পিছতে মই কৈছোঁ কিন্তু সোণালী জাহাজ চাপিব কোন বন্ধ সাগৰী নাই, গতিকে জাহাজৰ খবৰ আমাৰ নিচিনা আদা বেপাৰী কি দৰকাৰ? আমি বিশ্ব সাহিত্য ক্ষেত্ৰত খবৰটোত আমি আদা বেপাৰী আছিলোঁ, এতিয়াও বহু পৰিমাণে আজি আমি আদা বেপাৰী বৰ বেছি খবৰ নাপাওঁ। চাৰিটা বান্ধি পাৰা পাৰ সাগৰক আবদ্ধ কৰিব পাৰিম, সাগৰটো পাৰা পাৰ চাৰিটা পাৰ বান্ধি ঐ শিৱসাগৰ জয়সাগৰ ৰুদ্ৰসাগৰ চাৰিটা পাৰ বান্ধি লৈ আমি সাগৰ দৰ্শনৰ অভিজ্ঞতাটো তাৰ যোগেদি কিন্তু অৱশ্যে তাৰ আগতেও আমি জানো মাধৱ কণ্ডলী যে এই যেতিয়া অংগদে এই সীতা সন্ধানত যোৱা সাগৰৰ পাৰত কিয় হৈছিলগৈ, কিয় হৈ যিটো বৰ্ণনা সেইটো কিন্তু অদ্ভুত বৰ্ণনা, এই যিটো আপোনালোকে এই কিটছৰ চেপমেন্স কুমাৰ কৈছিলে যিটো এই একেধৰণৰ বৰ্ণনা কিন্তু মাধৱ কণ্ডলী সেইটোত আছে, মই সেইটো আচৰিত মূল সংস্কৃতি আছে নাই নাজানো, কাৰণ মূল সংস্কৃতত আমাৰ মই যেতিয়া ভাবোঁ ইলিয়াড পঢ়োঁ ইলিয়াডত যেতিয়া ত্ৰয়যুগৰ গীতবিলাকে আক্ৰমণ কৰিবলৈ জাহাজত আহিছে আমাৰ ৰামে কিবা পাহাৰ চাহাৰ শিল চিল বাগি সেইটো বান্ধ সেইটো বান্ধিব লাগে, কাৰণ উত্তৰ ভাৰতৰ মানুহ ক'ত জাহাজৰ লগত পৰিছে বান্ধিছে, সেইকাৰণে সেইটোৱেই বান্ধিবলগীয়া হৈছে।
আমি সকলোৱে জানো পঞ্চদশ শতিকাৰ শেষৰ ফালে আৰম্ভ হোৱা সমুদ্ৰ পৰিব্ৰজনৰ যোগেদি ইউৰোপত সংস্কৃতিৰ পৰিৱৰ্তন সৃষ্টি হৈছিল। এই আমিতো জানো যে 1492 চনত কলম্বাছে আৱিষ্কাৰ কৰি আমেৰিকাৰ ফালে গৈছিল, পৃথিৱী ভাৰতলৈ আহিবলৈ গৈছিল। সেই সমুদ্ৰ পৰিব্ৰজন পৰিৱৰ্তন নহয়, সমুদ্ৰ পৰিব্ৰজনে এই আটলাণ্টিকৰ দুইফালৰ দেশ দুখন পৃথিৱীক ওচৰ চপাই আছে। সংস্কৃতিৰ পৰিব্ৰজনৰ যোগেদিয়ে সাংস্কৃতিক সংবৰ্ধন হৈছে। ভাষাৰ লিখিত ৰূপটোৱে এই পৰিব্ৰজনৰ অন্যতম তাৰ সংস্কৃতি যিটো ব্যক্তিগতে আচলতে সাহিত্যৰ যোগেদি। সেইকাৰণে মই কৈছোঁ ভাষাৰ লিপিৰ ৰূপটোৱে এই পৰিব্ৰজনৰ অন্যতম। পিটাৰ ৰিডবাৰ্গ নামৰ বিখ্যাত দাস পণ্ডিতজন তেওঁৰ ইউৰোপ এ কালচাৰ নামৰ গ্ৰন্থখনত কোৱা এষাৰ কথা বিশেষভাৱে পুনৰুদ্ধাৰযোগ্য বুলি মই ভাবোঁ। আমাৰ ডেকা সাহিত্যিকসকলে এই কিতাপখন পঢ়িলে ইউৰোপৰ সাহিত্যৰ কথা নাই, ইউৰোপৰ সংস্কৃতিৰ বিষয়ে আমাৰ ল'ৰা ছোৱালী কোনোবা ইণ্টাৰেষ্ট থাকিলে তেওঁলোকেও পাৰিব। এইখনকৈ দুখন কিতাপ মনত ৰাখিব লাগে সদায়। এই ৰিডবাৰ্গেনৰ তেওঁ দাস হলেণ্ডৰ তেওঁ এই কিতাপ ইমানখনমান হয়, আৰু এখন কুৰ্টিছৰ মিডল এজ লাটিন লিটাৰ্চ। কাৰণ লাটিন আমি এলিয়টৰ যিটো ট্ৰেডিশ্যনৰ কথা শুনি থাকোঁ যে ট্ৰেডিশ্যন এণ্ড ইণ্ডিভিজুৱেল টেলেণ্টৰ, সেই ট্ৰেডিশ্যনটো ইউৰোপীয় ট্ৰেডিশ্যনটো জানিবলৈ হ'লে আপোনালোকে কুৰ্টিচ পঢ়িবই লাগিব। মিডল এজ তেওঁ চুইচ কাল্চাৰ এলিয়টৰ সমসাময়িক। অঁ সেই তেওঁ কোৱা কথা মই ইয়াত তুলিছোঁ ৰিডবাৰ্গেনৰ। মই ৰিডবাৰ্গেন পঢ়ি ভাল পাওঁ কাৰণে কালচাৰ এক্সিষ্ট থেং টু কমিউনিকেশ্যন এণ্ড ইভিং ইজ টু এ লাৰ্জ এক্সটেণ্ট কমিউনিকেশ্যন অর্থাৎ কালচার ইজ ইটসেলফ কমিউনিকেশন। এ পিপল ডু নট শেয়ার দেয়ার থটস উইথ আদার্স, দিস থটস উইল নট এনডিওর, দে উইল নেভার বি সেফ অর বিকাম ম্যানিফেস্ট অ্যাজ রিকগনাইজেবল আটারেন্সেস উইথ হু দেন mark a group of people as sharing sharing common characteristics as sharing a culture. Apotini ek bar relief pabo karone ekhon tuli dibo kar mu poribar bisoy likhi dibo uta khomoy kama apotu modi go apotu beshi bhalke chilo baki sokur gondho holo karone ha এই তেওঁ ভালকৈ চিন্তা কৰে আপোনালোকে চিন্তা আপোনালোকে নিট বাইজেনৰ গ্ৰন্থখনৰ পৰাই জানিছিল বাইজেন্টাইন সাম্ৰাজ্যৰ পতনৰ পিছত পঞ্চদশ শতিকাত শতিকাৰ দ্বিতীয়াৰ্ধৰ আৰম্ভণিতে কনষ্টাণ্টিনোপলৰ পৰা পলাই অহা বিখ্যাত দেশীয় বাইজেন্টাইন পণ্ডিত জহানেছ, এইটো জহানেছ জহানছ বুলি লিখি থৈছোঁ, শুধৰাই ল'ব জহানেছ টু জহানেছ বেচেৰিয়নে এখন জাহাজেৰে ইটালী ভেনিচত নামিছিল, লগত জাহাজ বুজাই কৰি তেওঁ লৈ আহিছিল 800 অধিক পুথি পানী বেচেৰিয়নে
Johannesburg. Very important name, you know, Renaissance key. Then you take care of the Jahaz of Friday and see it down. He saw. So, the first Christabra, basically, it's out Puti Pandu Dipi. Venice or Rajava Puti Parlo, Dango. Now, if Venice was even those as it, that would come as a jar of that. Hey, tell the different city, hey, city was going to hang up. Kitap or Guru Tahoe, you can do it. Hey, definitely. Hey, Puti Parlo. Bishri to Pohorte, Yurko Renaissance of Kuttabad. Kuttabad. Bisho itiha Ojono Ojon Koide, Jakakuaza, Manob, Hobota Hongsi, Jikunu Jugantor, Jugantor, Poikop, Jugantor, Poikobabe Holo, Hagor, Hagor, Mitata, Haki. Bijar jahaz bolle kotha karo kotha haru ei kotha tu tai nahi korte ami bahut somoy dekha kunbare je jao ekdom bijar jahaz bolle je koi je koise e bijar jahaz ahomo so hago na keneka hile na nichoy bangla bhashar pae bijar oh bijar jahaz ulag rahe samare loko jale bijar jahaz. He hoped for her, who could Bangla by his Amaka for her. Hagor Potadi, Possimor, Bodhi Jamakunal of Bongor, Hatuban Gotisil, Budhia, Bongor, Punor, Bongor, Punor Dagor from Bokosi. British all over Pride, Akamote, Parsifal of Bongo Bumi Kodapon Nokuri, Buddhist Hapon Kosi, Exondon Nogor. Duple Kaiborder got half an alcohol monotas. Ostad Hotikar Noble Dokokor Armonde, Parasi Hangla Hobdo to get on Udiwa Judas. As on Parasi look at he Hobdo to call Udiwa Judas, you know, he Parasi Lugdon, he saw. British Hakob Burger, hey William Porto, but Karagor, Bharatala. That Buddha was for Pasote Anglo Bangla Obidan called Prokash. Bangla Manokot, Parasi Monon of Posit, Bohut Prasi. Michael Modusu Donatel. ইংরাজী ভাষা সাহিত্যের প্রতি গভীর আনুগত্য সত্ত্বেও ফ্রান্সর ভার্সাইতে ঘর বান্ধিছিল ইয়ে ফরাসি ইতিহাস সাহিত্য সংস্কৃতির প্রতি তেওঁর আত্মীয়তা বোধকে মধুকে আমি জানো ইংলিশত দেখিছিল দিয়োগ পাইছিল মধুসূদনকে যে গোটেই এখনো সাহিত্য চর্চাটো ইংলিশতে কৰিছে তাৰপিছতে মেঘনাথ বৰদত্তাদি বাঙালী হৈ গ'ল তাতো ইংৰাজী ছাত্ৰ থাকে কিন্তু তেওঁ ঘৰ ধান হৈছে ফ্ৰান্সৰ ভাষা ভাষাটো আমি সবেই জানো ভাষাৰ নগৰখনৰ কথা এই প্ৰথম মহাসমৰ পিছত য'ত পাৰে এই মিত্ৰপক্ষৰ এই জাৰ্মানীৰ হৈছিল চুক্তি কৰা হৈছিল ভাষা এইটো যে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ বিৰুদ্ধে বংকিমচন্দ্ৰই চৰ্যবৃত্তিৰ এক আচৰিত অভিযোগ অনাৰ কথা মনত পৰে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ বিৰুদ্ধেও প্লেগিয়াৰিজমৰ অভিযোগ আনিছিল বংকিমচন্দ্ৰই বংকিমচন্দ্ৰই প্লেগিয়াৰিজমৰ আমাৰ অসমত সেইটো অৱদান কৰিছিল বংকিম চন্দ্ৰই যিটো অভিযোগ আনিছিল তাত অভিযোগটো আছিল বিদ্যাসাগৰ মহাশয় প্ৰতিভাশালী লেখক ছিলেন চন্দ্ৰ
কিন্তু তার শকুন্তলা ও সীতার বনবাস সংস্কৃত হইতে এবং বেতাল পঞ্চবিংশটি হিন্দি হইতে সংগৃহীত। জগতের অনন্ত ভাণ্ডার আমাদের অধিকার আনিবার, আমার অধিকার আনিবার চেষ্টা না করিয়া সকলে ইংরাজি ও সংস্কৃতের ভাণ্ডারে চুরির সন্ধানে বেড়াচ্ছে। যে বিদ্যাসাগরে এইবোৰ অকল ইংরাজি আর হিন্দি পাচুর কোয়া আসল যে জ্ঞানের ভাণ্ডার তারপর একবার সেই জ্ঞানের ভাণ্ডারটি কি ইংলিশের কথাটো হিন্দির কথাটো গতি তারপর আমি জ্ঞানের ভাণ্ডারটি কি এই অভিযোগের সত্যাসত্য কিমান আমি না, কিন্তু সহজেই কব পারি বঙ্কিমচন্দ্রের জগতের অনন্ত ভাণ্ডার মানে ফরাসি সাহিত্য সংস্কৃতির ঐশ্বর্যের কথাকে বুঝাইছে। আর এই ফরাসি সাহিত্য সংস্কৃতির প্রতি গভীর আগ্রহকে প্রকাশ করেছে। ফরাসি জাতির প্রতি রবীন্দ্রনাথ আর বিবেকানন্দের শ্রদ্ধা আর আগ্রহ সমান হয়েছে, কারণ ফরাসি সাহিত্য ফরাসি সংস্কৃতিক বিবেকানন্দ বিশ্ব সংস্কৃতির গঙ্গার গোমুখ বলে কৈছিল। এই ফরাসি প্রীতি বাংলা সাহিত্যত বিষ্ণুদেব বুদ্ধদেব বসুকে আরম্ভ করে অরুণ মিত্র চিন্ময় গ্রহ ইত্যাদি সকল কাব্য প্রয়াসের যোগেদি আজি প্রবাহিত হয়ে আছে। আর এই বাংলা কাব্য অধিক মহিয়ান করে তোলার বিশ্বের এক অন্যতম বুদ্ধিশালী জাতি হিসাবে বাঙালির পরিচয়টি শক্তিশালী করে বঙালী জাতির তুলনায় ফরাসি ভাষা সাহিত্যের আমার পরিচয় হয়েছিল বহুত কলঙ্ক এশ বছর অধিক কালের ব্যবহার সাগরের দূরত অবস্থিত কারণেই যে বহির্বিশ্বর আমার সম্পর্ক ক্ষীণ আর দুর্বল এই কথা আরম্ভে উমিতা। ফরাসি ভাষা সাহিত্য সম্পর্কে অসমীয়া ভাষাত মই জনা প্রথম দেখিছিল কৃষ্ণকান্ত সন্দিক 1928 চনত চেতনা আর বাহে সন্দিক ইউরোপের ভাষা আর সাহিত্য শিক্ষক নিবন্ধটি প্রকাশিত হয়েছিল। পিছর আব্দুল সত্তারর এই সংগ্রহণত এই কথাটি আছে। এই এলাকাটিতে কন্দিকে ফরাসি ভাষা আর সাহিত্যর সম্পর্কে লিখেছিল জ্ঞান তপস্বীজনের জ্ঞানের গভীরতার কথা গুহারিবর প্রয়োজন না, তথাপি এই কথা লেখাটি করে সমর্থিত হয়েছিল। ফরাসি ইতিহাস ভাষা সাহিত্য সম্পর্কে কি অগাধ ইতিহাস, ফরাসি সাহিত্য সংস্কৃত জানিবলগিয়া প্রতিটি তথ্যের সম্ভব পাওয়া সম্ভেদ পাওয়া যায় এই সুন্দরলেখা। এই ডাঙর লেখাটার ভিতরতে আছে লিখিছে ফরাসি ভাষা ইটালি ভাষা লাতিন ভাষা স্পেনিশ ভাষা রুশ ভাষা সব এই সময় আমার ইয়াত আনকি বেঙ্গলীটি বেশি আটাইকটা ভাষা ভাষাই সাহিত্য সম্পর্কে লিখি গেছে। মই পড়িলে কে মূরে কপাল হাবি এইজন মানুষ কেনকে আর মোট মনে মনে যেটা এবার যদি কবিতা লেখা হলে আজি অসমীয়া কবিতার রূপ কি হল কেন কৃষ্ণতা ফরাসি ভাষাত উচ্চ পর্যায়ের ট্রেজেডি না ট্রেজেডি নাই। দক্ষিণ ফ্রান্সত আজিও রোমান্টিক লিরিকর বেশি কিয় এইবর প্রশ্নের উত্তর খুটিয়াই পড়লে এই চমু লেখাটিতে পড়া খুটিয়াই পড়বলে জানি পাবে এই চরাই যে খুটিয়াই খুটিয়াই চমু লেখা কিয়
যে ট্রেজেডিটো নাই, কারণ শেক্সপিয়র যেটা ট্রেজেডি অনুবাদ করেছিল এই 20th century, হ্যাঁ আটাইতে মানে প্রথম স্পট অফ দ্য 20th century ঈদ বলে ও ঈদ বলে হ্যাঁ ঈদ বনা হওয়া তেওঁ যিখন শেক্সপিয়ার এণ্ড দ্য ফ্ৰেঞ্চ পোয়েট তাক তেওঁ বৰ সুন্দৰ কৰিছে, গতিকে ইংলিছ লেংগুৱেজ আৰু অসমীয়া ফ্ৰেঞ্চ লেংগুৱেজৰ ডিফাৰেঞ্চ আৰু ফ্ৰেঞ্চ লেংগুৱেজত যেতিয়া আমাৰ শেক্সপিয়াৰক আনিব খুজিছে পৰা নাই, যিটো জাৰ্মান লেংগুৱেজ সহজ হৈছে, চিলাইটো কয় যে এই শেক্সপিয়াৰটোতকৈ শেক্সপিয়াৰ হেণ্ডত মই বেছি ভালকৈ লিখিলোঁ বুলি কয় এতিয়া, আৰু ইয়াত কিন্তু বনাকুৱা নিজে স্বীকাৰ কৰিছে ইম্পচিবল, কিন্তু তেওঁ সঁচাকৈ খুব ভাল অনুবাদ কৰিছে, বিকজ ইউ নো ফ্ৰেঞ্চ লেংগুৱেজ ইজ এ ক্লোজ লেংগুৱেজ এণ্ড ইংলিছ লেংগুৱেজ ইজ এ অপেন লেংগুৱেজ। দক্ষিণ ফ্ৰান্সত আজি ৰোমান্টিক লিৰিকৰ পৰিভৰ বেছি কিয়, এইবোৰ প্ৰশ্নৰ উত্তৰ খুটিয়াই পঢ়িলে এই বিষয়ে আমি জানো যে দক্ষিণ ফ্ৰান্সত এই প্ৰায়খিনি কবিয়ে বজা পোৱা হয়তো আহিছে দক্ষিণ ফ্ৰান্সৰ পৰা, কিয় তাৰ উত্তৰ কিন্তু সন্দিকৈ তাত আছে, কাৰণ যিহেতু দক্ষিণ অঞ্চলৰ প্ৰভেঞ্চিয়েল লেংগুৱেজবিলাক উপভাষাবোৰতে ৰোমেণ্টিচিজিমৰ জন্ম হৈছিল, তোমালোকেতো পঢ়াই আছা হালিমাহঁতে, তাকেই কৰিব হৈছিল দক্ষিণ আৰু সেইকাৰণে এতিয়া বহু কবিয়ে ৰোমেণ্টিক ফ্ৰেঞ্চ কবি গোটেইখিনিয়ে দক্ষিণ ফ্ৰান্সৰ পৰা অহা, গোটেই ৰোমেণ্টিক কবি দক্ষিণ ফ্ৰান্সৰ পৰা, কি কাৰণ তাৰ সেইটো দিছে মানে সঞ্জীৱে যে যিটো মালাৰবে যিটো ৰিফৰ্ম কৰিলে তাৰ প্ৰভাৱটো দক্ষিণ ফ্ৰান্সত নকৰিলে সেইখিনি সেইটো কোৱা নাই, সেইকাৰণে কিন্তু এই কথাটো উল্লেখ কৰিছে। মই এই চমু লেখাটো কি অগাহ সন্দিকৈ সন্দিকৈ সন্ধিকৈ পাছত যজ্ঞেশ্বৰ সময়ে শতপত্ৰৰ পাতনিত ফৰাচী কবি কটৰ নাম লোৱা বুলি মোৰ মনত আছে, মই একেবাৰে নিশ্চিত নহয় দেই হাজু আচলতে শতপত্ৰৰ পাতনিত ক'ব নোৱাৰে, কিন্তু তেতিয়ালৈকে কোনো ফৰাচী কবিতা অসমীয়ালৈ অনুযুত হোৱা নাছিল। এই সময়ছোৱাত বাহিৰা আবাহনত থানেশ্বৰ হাজৰিকাৰ দিনদুখীৰ নামে অনুবাদ কৰা ইয়োগৰ লেয়াৰ মেজিকেলখন চোৱা চোৱাকৈ প্ৰকাশিত হৈছিল, লেয়াৰ মেজিকেলখন দিনদুখী বুলি কৈছে, পিছত 1900 দিনদুখীখন গ্ৰন্থাকাৰে 1963 চনতে প্ৰকাশিত হৈছিল, আলোচনী পাঠতে আছিল। ইয়াৰ আগতে লীলাদেৱে সংক্ষিপ্ত ৰূপত অনুবাদ কৰা দিন দুখীখন কি আছিল, সৰুকৈ সংক্ষিপ্ত ৰূপত কি আছিল, কিন্তু আমি কেতিয়াও নাজানো যে ভিক্টৰ হিউগো হিউ তেতিয়া হিউগো বুলি লিখে ভিক্টৰ হিউ ভিক্টৰ হিউগো তেওঁ যে এজন তেওঁ সৰ্বশ্ৰেষ্ঠ ৰোমেণ্টিক ফ্ৰেঞ্চ পোৱাৰ বুলি আমি নাজানো, তেওঁ উপন্যাস লিখে কাৰণ মই এই কৈছোঁ ফৰাচী সাহিত্যত যিটো গদ্য প্ৰভুত্বৰ কথা মই ইতিমধ্যেই কৈ লৈছোঁ, বহুত পিছত সত্যানিবৰ গতিকে ফৰাচী গল্পৰ অসমীয়া অনুবাদখন প্ৰকাশ কৰিছিল, ফৰাচী কবিতাৰ অসমীয়া অনুবাদৰ কাৰণে আমি 1999 চনলৈকে অপেক্ষা কৰিবলগীয়া বেগটো মোৰ এই কিতাপৰ বেগটো আছে ওহো সেই বছৰতে প্ৰকাশিত অজিত বৰুৱাৰ নিৰ্বাচিত ফৰাচী কবিতাখনে অসমীয়াত ফৰাচী কবিতাৰ অনুবাদৰ প্ৰথম গ্ৰন্থ আৰু এতিয়া পৰ্যন্ত শেষ কৰিছে, কাৰণ আমাৰ ফৰাচী ভাষা মই অলপতে পঢ়িছোঁ কোনোবা এজন বিনোদ গগৈ বুলি ল'ৰাজনে যোৰাটৰ নেকি এই পাৰ্থ দত্ত বুলি অলপতে ঢুকোৱা ল'ৰাজনৰ কবিজনৰ কবিতা ফৰাচী ভাষালৈ অনুবাদ কৰা হয় কৈছে বিনোদ গগৈ নাম
বৰ সুখৰ কথা তেওঁ যদি ভুল ফৰাচী বা অনুবাদ অসমীয়া কৰিবলৈ লয়। মই ভাবোঁ যে ধৰা অনুবাদ কৰোঁতে বিদেশী ভাষাৰ পৰা অসমীয়া অনুবাদ কৰাটো বেছি প্ৰয়োজন, কাৰণ পিছত যেতিয়া সমৃদ্ধ হৈছিল বা আমাৰ অসমীয়া পৰা এই ইংৰাজৰ মানে দৌৰি আহি অসমীয়া কৰিছে ইংলিছৰ অনুবাদ, সেইটোৱে আচল অনুবাদ দিয়ে নাই। বি এছৰ দলত আৰু ভৱেন বৰুৱাই কিছুমান ফৰাচী কবিতা অসমীয়ালৈ অনুবাদ কৰিছিল, কিন্তু সেই কবিতাবোৰ ফৰাচী কবিতাৰ ইংৰাজী অনুবাদৰ অনুবাদ হৈছিল। অজিত বৰুৱাই ৰচাৰ কবিতা এটা মূল কবা কবিতা এটা মূল ফৰাচীৰ পৰা কৰা অনুবাদৰ লগতে ইয়েছে কৰা অনুবাদৰো অনুবাদ দুটা দিছে, যাতে পাঠকে ফৰাচী ভাষাৰ চৰিত্ৰৰ পৰা ইংৰাজী ভাষাৰ চৰিত্ৰটো পাৰ্থক্য বুলি দুয়োটা ভাষাৰ কালিকা যে বেলেগ, এটা হৈছে অপেন লেংগুৱেজ এটা হৈছে ক্লোজ লেংগুৱেজ। ৰচাৰ যিটো অনুবাদ মোৰ কিতাপখন মোৰ হাতত নাই, লৈ আহিছোঁ গাড়ীতে থাকি আহিলে সেই কবিতাটো, আকৌ ইয়েটছৰ ইয়েটছ এটা চেক কৰিছে তাৰো অনুবাদ কৰি দেখুৱাইছে দুয়োটা বেলেগ। আৰু অলপতে ডক্টৰ দিলীপ বৰুৱাই একেটা কবিতাৰ অনুবাদ কৰিছে, প্ৰকাশৰ পৰা ওলাইছে ন প্ৰচাৰৰ কবিতাটো, আপোনালোকে জানে যে দিলীপ বৰুৱাৰ পৰিবাৰ ফৰাচী, কিন্তু মই এই অনুবাদটো পঢ়ি বৰ সুখী পাইছিলোঁ, কাৰণ এই কবিতাটো মই মূল কবিতাটো পঢ়া এই কবিতাটো পঢ়িছেনে কোনোবাই এই আমাৰ দিলীপ বৰুৱাৰ কবিতাটো? অ' পূজাৰী পঢ়িলে? অজিত বৰুৱাই দিলীপ বৰুৱাই কৰা কবিতাটো অনুবাদ হ'ল। যেতিয়া তোমাৰ বাৰ্ধক্য আহিব চিমনি কাষত বহি ফুলগুটি তুমি গুণগুণাবা মোৰ কোনো গানৰ স্তৱ, তোমাৰ সৌন্দৰ্য স্মৰি লিখা কবি যৌৱনী কালত কবা পৰিতৃপ্তে ৰচাই লিখিছোঁ এই গান মোৰ কৰ্ণ, আৰু জিকাৰি উঠিব ৰচাৰ নাম কব কব ভাগ্যপতি তুমি, যদিও ক্লান্ত সিহঁত তোমাৰ সৌন্দৰ্য থাকিব চিৰকাল ৰচা। মই যেতিয়া থাকিম ভূগৰ্ভৰ চিৰ সুশুক্তি, মাধৱী লতাৰে ঢকা কোনো কব, আৰু তুমি সম্ভ্ৰান্ত মহিলা কুকুৰা চুলিৰ চিমনি কাষত মোক মনত পেলাবা মোৰ ভাল পোৱা তোমাৰ অভিমান, কিন কিবা এবাৰ পিয়া ৰঙা গুলাপ গোটাব পাৰোঁ আমি মাতৃ জীৱন। দিলীপ বৰুৱাই অনুবাদ কৰা এই কবিতাটো যিটো মূল ফাৰ্চি কাব্যৰ এই মোনা এটা লৈ আনিছিলোঁ, তাত কিতাপখন লৈ আনিছোঁ। এই কিতাপখন মোৰ খুব মৰমৰ, কাৰণ এই কিতাপখন লৈছিলোঁ 1999 চনৰ জানুৱাৰী মাহত, আৰু তেখেতে মোক এই কিতাপখন দিয়াৰ তাৰিখটো হ'ল 5/1999। তেওঁ মোক খুব আৰু তেওঁ মোক এইটো কৈছে আপোনাকে প্ৰথম দিব, এই কথাটো এতিয়াও মোৰ মনৰ মাজত বাদী থাকে। মই ইতিমধ্যে দিলীপ বৰুৱাৰ ৰচনাৰ কবিতাটো মই আপোনালোকক পঢ়ি শুনাম, এতিয়া মই অজিত বৰুৱাই
অনুবাদৰ দুটা অনুবাদ মই আপোনালোকক পঢ়িছোঁ। দিলীপ বৰুৱাৰ কবিতাটো অলপ ৰিচনেঞ্চ আছেগেতো মূল পৰাটো, যেতিয়া তুমি বেছ বহি হ'বা গধূলি দুই কাষত বহি চাকিৰ পোহৰত মূল দৌৰিয়া, তেতিয়া মূল কবিতা গায় আচৰিত হৈ ক'বা মই যেতিয়া ধুনীয়া আছিলোঁ ৰচাৰে মোৰ প্ৰশংসা কৰিছিল, মোক প্ৰশংসা কৰিছিল। তেনে খবৰ থকাটো যেতিয়া তোমাক দিয়া নহয়, এতিয়া যেতিয়া তুমি ভাগৰত আঘাত কৰো তুমিয়া মোৰ নাম শুনি বহা পাই আশীৰ্বাদ দিব তোমাৰ নামত অমৰ প্ৰশংসা, মৃত্যু সেইটো আছে কি মৈনম মাটিৰ তলত ছায়ামূৰ্তি অস্থিৰে মাকুল ফুলৰ, এইটো যিটো দিলীপ বৰুৱাই মালতী বুলি কৈছোঁ, মাকুল ফুলৰ ছাঁত জীয়াই থাকিম তুমি ৰবা ঘৰত লেকেটা কাঢ়ি গৈ মোৰ প্ৰেম আৰু তোমাৰ গৰ্বিত প্ৰত্যাখ্যান খোজেৰে ফুৰ, জীয়াই থকা যদি মোক বিশ্বাস কৰা কালিলৈ লৰ আজিৰ পৰাই জীৱনৰ যোগাভ যোগোৱা সেইখিনি, কিন্তু তাৰপিছতে ইয়েক্স অনুবাদ কৰাটো ইয়েক্স অনুবাদকে অনুবাদ কৰিছোঁ, তুমি যেতিয়া বুঢ়ী হবা চুলি পতা টোপনি গধুৰা দুই কাষত বহি টোপনিত মূৰ ঢুকি হবা, তেতিয়া এই কিতাপখন হাতত ল'বা আৰু লাহে লাহে পঢ়ি চাবা, আপোনতে অসপোনতে চাই ল'বা কাহানী তোমাৰ চাৱনি আছিল কিমান কোমল আৰু চকুৰ চাহ কিমান গতি। এই দিলবৰুৱা কবিতাটোৰ লগত ইয়াত সেই কবিতাটো ল'লোঁ যে অসমীয়া মূল ফৰাচী সেইটো ইয়াত ধ্বনিত হোৱা এনিৱে চকুৰে চকু গণ্ডগোল, সেইকাৰণে পঢ়াৰ গণ্ডগোল কৈছে। এই মোক আৰু সৰুতে আহিব গৈ তুমি মাজে মাজে কথা কওঁ যে য'ত তোৱা আছিল আৰু দিব এই আজিকালি দিবলৈ বাৰু কাৰ সময় আছে, তেওঁ কয় যে চিন্দি ৰাখিবা তাতে বিচাৰি ফুৰা, বিচাৰি ফুৰাটোৱেতো মজা। দিলীপ বৰুৱাই একেটা কবিতাৰ অনুবাদ, দিলীপ বৰুৱাই কৰা অনুবাদটোত স্নিগ্ধতা সৃষ্টিয়া, কিন্তু ফৰাচী ভাষাৰ স্নিগ্ধতাটো বিচাৰিলে অসুবিধা হয়, কাৰণ যদিও আমি ভাবোঁ ফৰাচী ভাষাটো অতি মানে হেৰি লালিত্যপূৰ্ণ সেইটো নহয়, কিন্তু নাচিত্য ধ্বনিটো অলপ বেছি কাৰণে আমি ভাবোঁ নাচিত্য ধ্বনিটো সেইটো নহয়, তাত আচলতে ফৰাচী ভাষাৰ সেইটো নৃত্যৰ যিটো ছন্দ তাক সেইটো পাম, সংগীতৰ ছন্দটো নহয়, নৃত্যৰ ছন্দটোহে ফৰাচী ভাষাত পোৱা যায়। এই দুইজন কবিয়ে অনুবাদ কৰা দ্য ৱেষ্টলেণ্ডৰ মাজত একেটা পাৰ্থক্য অনুবাদ এই শৰ্ণমাটিখন কৰিছিলোঁ অজিত বৰুৱাই আৰু অনুবৰ হেৰি কৰিছিল অজিত, এই দুইখনৰ পাৰ্থক্যটো অজিত বৰুৱাই শৰ্ণমাটিত এলিয়টৰ ইংৰাজী ভাষাৰ ওপৰত ফৰাচী ভাষাৰ ছাপ স্পষ্টভাৱে অনুভৱ কৰিব পাৰে। ফৰাচী কাব্য ঐতিহ্যৰ আগ ধৰি অজিত বৰুৱাৰ কবিতাৰ বিষয়ে যত কিঞ্চিত শীৰ্ষক মূল লেখা এটা অজিত বৰুৱাৰ কবিতাত ফৰাচীৰ প্ৰভাৱ সম্পৰ্কে মই অলপ খৰচী মাৰিয়ে আলোচনা কৰিছোঁ, কোনোবাই পঢ়িবলৈ মন গ'লে পঢ়ি চাব পাৰোঁ। সেইবোৰ কথা পুনৰ নোৱাৰিব বিচৰা নাই, প্ৰকৃত পক্ষে অজিত বৰুৱাৰ কবিতাবোৰত কোনো ফৰাচী কবিৰ প্ৰচাৰ বা প্ৰভাৱ প্ৰত্যক্ষ হোৱা নাযায়,
ফরাসি কবির প্রত্যক্ষ প্রভাতটি প্রত্যক্ষভাবে প্রভাতটি এলিয়টের কবিতার মাঝে দিয়ে বড়ুয়ার কবিতার ফরাসি কাব্যের প্রভাবর প্রবেশ ঘটেছে ঘটিয়ে এলিয়টের নিজেও আধুনিক কবিতার জনকস্বরূপ বড়ুয়ার প্রত্যক্ষ প্রভাব বলে অহা নাছিল। তেওঁর কবিতালয় বড়ুয়ার আহিছিল লাখনগড় কবিতার উল্লেখ লাখক নামৰ কবিদল 31 বছর দিয়া হয়েছিল সেইজন এই আমার যুগর মহাকবিত্ব প্রভাবিত হয়েছিল 31 বছর যাওয়ার কিন্তু একটা প্রভাব দেখো সাহিত্য দেখেছি আজিকালি আপনাদের এই কবি সকল এসময় নবকান্ত বরুয়া হরিবর কাউতি অজিত বরুয়া মহেন্দ্র বরুয়া সদায় চাইছিল পিন্ধি থাকে গরমতো চাইছিল সেইটো লাখগড় ডেন্ডি জিমবা আজিকালি কবি এইটো জাল পূজারি টাইম মারি এইবিলাক ভাত হয়েছে নহয় তাই চাই ভারি একটা হয়ে ধরে আজিকালি আজি কবি সকলে লক সেইটো লাখর তো জ্ঞানী দিব লাখর কবিতার যোগে দিয়া হয়েছিল লাখক আপেক্ষিকভাবে এজন অখ্যাত কবি হওয়ার বাবে এলিয়টে তার নামটি উল্লেখ করা হয়েছিল এলিয়টে কেউ লাখকর নামটি কোয়া নাই লাখক আসল যেটা ফ্রান্স গিয়ে ফ্রান্সতে ঘর করবে ফ্রান্স কবিতাও লিখেছে কেটামান এলিয়টে কিন্তু আসলতে তেও তাতে ফ্রান্স কবি কিন্তু লাখকর নাম এই লড়াটার যা প্রভাবিত হওয়া বলে কোয়াটি ভাল নালে লড়াটার যোগে এই কারণে নাম দেওয়া যাচ্ছিল অজিত বরুয়ায় নিজের কবিতার সৃষ্টি করার সময় ফরাসি কবিতার লগত তেখেতর প্রত্যক্ষ প্রত্যক্ষ পরিচয় ঘটা নাছিল পিছতে ফরাসি ভাষা শিকি ফরাসি ভাষাতে বরুয়ায় ফরাসি সাহিত্যর সোয়াদ লৈছিল বহুত পিছত গৈছিল ফরাসি ভাষা শিকার পিছত তেখেতে এখন প্রেমর উপন্যাস লিখেছিল কিন্তু কবিতা নিলিখিল মূল আন একটা লেখার এই উপন্যাসখানের সম্পর্কে আলোচনা করেছিল সেইখান ওলার পিছতে আর সেইখান পড়ি বড় ভাল পাই পেলে মূল চিঠিয়া করেছিল যে এই আমার মূল পরিচয়টি উল্লেখ করেছে এই চিঠিখনের কথা সেইটি মানুষকে প্রচার করেছিল আমার জ্যোতি খাটনিয়া তাই কিনা আলোচনা করে নিচে যে ফরাসি কবিতার লগত অসমীয়া পাঠকর প্রত্যক্ষ সংযোগ ঘটিল অজিত বরুয়ার নির্বাচিত ফরাসি কবিতা নির্বাচিত ফরাসি কবিতার যোগেদি সেটা থাকি গেল যা শতিকার অন্তিম বছর অর্থাৎ 1999 সনের প্রকাশ হওয়ার পিছনে নির্বাচিত কবিতা হল তারপরে অসমীয়া কবিরও প্রত্যক্ষ কবিতাবোৰ মূল ফরাসির পর অনুদিত আর প্রতিভা প্রতিজন কবি সম্পর্কে তথ্যপূর্ণ টুকা অজিত বরুয়ার কিতাপখনের প্রদর্শন সম্পর্ক মূল ব্যক্তিগতভাবে এটাই আক্ষেপ তেখেত থাকুতে মই লগে লগে কৈছিল যে পক্ষ আর বনা পোৱা আর অন্তত এটাকে কবিতা থাকবে লাগিছিল এটি হিগোজ এজেন নামের সমালোচনাজনে বনা পোৱা ফ্রান্সিস প্রথম ডিসকোয়ার্ড থিওরিস অফ পোয়েট্রি অফ দ্য 20th সেঞ্চুরি বলে আছে বনা পোৱা সম্পর্কে মই আলোচনা করি বলে ভাবি থাকি নহলগে কুশল সময় নিদিলে এই ইলেকশনের কারণে পিছুয়াই দিয়া হলে সেইখানে হ্যাঁ এইখানে একটা কথা উল্লেখ নকল 50% আধুনিক কবিতা সম্পর্কীয় কোনো আলোচনাতে বড়ুয়ার নামটি উৎসাহিত করা নাছিল সমাজ মহেন্দ্র বরুয়ায় সম্পাদনা করা নতুন কবিতার পাতনিখনতো বড়ুয়ার উল্লেখ নাছিল অথচ আমি আমার
কবিতা আধুনিক কবিতা বদলেও পুতেক নহ'লেও এইটো নাতি এক হয় কিন্তু বদলে আচলতে সেই সময়ত ফরাসি কবিতার ইংরাজী অনুবাদের কিতাপও গুয়াহাটিতে উপলব্ধ হওয়া নাছিল। ক্যালকাটাতে কম আসিল ফ্রান্স পরিচয় সম্পর্কে, গতি গুয়াহাটি কত পাব? হ্যাঁ হালিমা বোর হয়েছেন এলিয়টর প্রত্যক্ষ বা পরোক্ষ প্রভাবর ফলতে অজিত বৰুৱা সমবয়সী আন অসমীয়া আধুনিক কবিসকলৰ কবিতাটো অবধাৰিতভাৱে ফৰাচী কবিৰ তাৰ কিছু লক্ষণ দেখা পোৱা গৈছিল। নীলমণি ফুকনক কোনো কোনোৱে পোষ্ট চিম্বলিষ্ট বা উত্তৰ প্ৰতীকবাদী বুলি অভিহিত কৰা দেখা পোৱা গৈছিল। পোষ্ট চিম্বলিষ্ট বুলি কৈছিল সিম্বলিজম কি নাজানে হয় জানো, মালামে ভেলেন ৰাবু লাফক ইত্যাদি প্ৰতীকবাদী লাফকক লগতে দিছোঁ। লাফক মানে এলিয়টৰ বদ্ৰে এই যি কনভাৰ্চেশ্যনেল চিম্বলিজম বুলি কথা এটা আছে লাফক এই মালামে ৰাবু চাবুৰ লগত কাৰণ তাত আয়নিক এইটো যিটো এলিয়টৰ কবিতা গান ইত্যাদি প্রতীকবাদী কবিসকলের পরবর্তী যুগটির কবিসকল প্রতীকবাদী কবি বলে কোয়া হয়েছে। বালা মে রেবু সব ইত্যাদি কবিসকল পরবর্তী যুগ গোটেই সুরেশ খিন লাগে পশ্চিমবাদী বলে কোয়া হয়েছে, কারণ টুয়েন্টিয়েথ সেঞ্চুরিটি হচ্ছে এক্সটেনশন অফ দ্যাট নাইনটিন সেঞ্চুরি ইন ফ্রান্স লিটারেচার ফ্রান্স পোয়েট্রি। আর সেইখিনিকে আমি পশ্চিমবাদী বলে কোয়া হয়েছে। সেইসকলৰ ভিতৰত অন্যতম আছিল মেক্স জেকব, জেম আপলনে, ব্লেছ চাৰ্ডেছ, ক্ৰিষ্টাল জাৰা, পিয়েৰ ৰাবেডি, আৰ্লে গ্ৰেটো, হাৰি মিছো, জেক ট্ৰেভেল ইত্যাদি। এই কবিসকলক যে আৰ্লে গ্ৰেটোকো পশ্চিমবলিষ্ট কৰে, আৰ্লে গ্ৰেটো জানেই বোলে তেতিয়া এই মাত্ৰ যিখন তেওঁৰ মেনিফেষ্ট অফ চুৱেল যোনখন কটনৰ লাইব্ৰেৰীত আছিল, এতিয়া আছে নাই লাইব্ৰেৰী সেইখন। এইখন কবি কবিতা গুৱাহাটীত কেতিয়া পোৱা নগৈছিল, আজিও পোৱা নগৈছিল। ফুকনে নিজেই কৈছে বুদ্ধদেৱ বসুৰ বাংলা অনুবাদতে বদলিৰ কবিতা পঢ়িছিল। বুদ্ধদেৱ বসুৰ কিতাপখন ওলাইছিল 1961 চনত, নতুন কবিতাখন 1956 চনত ওলাইছিল, আৰু 1981চনত এওঁৰ বদলিয়াৰ কবিতা হ'ল। এওঁ বদলিয়াৰ বুলি কৈছিলে, বদলিয়াৰ বুলি আচলতে বদলিয়াৰ হয়তো বহুত এনিৱে গতিকে 1961 চনত বদলিয়াৰ কবিতা সম্পৰ্কে 1961 চনত বেংগলী প্ৰথম ওলাইছে। তেনেহ'লে অসমীয়াখনো ক'ৰ বদলিয়াৰ খবৰটো পাব নহয়। এই দীঘল হৈছে নেকি কুশল দীঘল হৈছে ফুকনে কবিতা লিখাৰ সময়ত ইয়াত ফৰাচী কবিতাৰ কোনো চৰ্চাই নাছিল, গতিকে ফুকনৰ কবিতাত ফৰাচী প্ৰভাৱৰ কোনো প্ৰশ্ন নুঠে। লৰকাৰ কবিতা ফুকনে অনুবাদ কৰাৰ আগতে তেওঁৰ কবিতাত এক ধৰণৰ টেঞ্জিবিলিটি অনুভৱ কৰা হৈছিল, আৰু সিয়ে তেওঁৰ কবিতাক এক প্ৰাণবন্ত ভাস্কৰ্যত পৰিণত কৰা বুলি ক'ব পাৰি। ভাস্কৰ্যটো হৈছে টেঞ্জিবল স্পৰ্শযোগ্য, আৰ্কিটেকচাৰটো এবষ্ট্ৰেক্ট এবষ্ট্ৰেক্ট, আৰু আৰ্কিটেকচাৰ কৈছে নেক্সট টু মিউজিক আৰ্কিটেকচাৰ ইজ দ্য মষ্ট এবষ্ট্ৰেক্ট ফৰ্ম অফ আৰ্ট, ইট ইজ লাইক ফিজিক্স, ফিজিক্স এণ্ড মেথমেটিক্স এবষ্ট্ৰেকচন, কিন্তু ভাস্কৰ্যটো হৈছে কংক্ৰিট আৰু টেঞ্জিবিলিটি স্পৰ্শ কৰিব পৰা, সেই বস্তুটো ফুকনৰ কবিতা
মালামের কবিতা, মালামের কবিতা সম্পর্কে যেটু সম্পর্কে দেবীলিকে আঞ্জপি দেবীলিকে কোয়া কথা এখন মনে আছে। দেবীলিকে কিন্তু স্পানিশ কয়েকের পথে লিখে দেই মালামের অপারেশন টু ডাইরেক্ট নেমিং নেমিং ইন পোয়েট্রি ওয়াজ নট মেড এ ওয়ে অফ সেপারেটিং ইট ফ্রম এভরিডে এক্সপ্রেশন বাট অ্যান এন্ডেভার endeavors to grant it in a special role, that of giving form to otherwise incommunicable status states of emotion. নিজে ধরুন আমি যাওয়া ধরি লোক আছে ফুকনের কবিতাটি পরিলক্ষিত হওয়া এই গুণটির কারণ তার কবিতা পড়লে ভাস্কর্য স্পর্শ করার অভিজ্ঞতার অনুভবে আমার মনত দোলা দি যায়। যোগিকার শেষের দুটা দশক সময় ফুকনের কবিতা এক ক্রমে এক নতুন ধরনের লিরিক্যাল ব্যঞ্জনা অর্জন করা বলে গুরুত্ব কবিতার ছুটি পড়া জন যা দুটা শতাব্দীর বিশ্ব সাহিত্যত ফরাসি কবিতার যে দুর্দান্ত প্রতাপ বা প্রতিপত্তি আছে যা শতিকাটোর আশি দশকি চিরিত হবলে ধরা বলে অনুমান করা যে ফ্রেঞ্চ কবিতার যে ইনফ্লুয়েন্স সেইটা কিন্তু যা সেঞ্চুরি 20th সেঞ্চুরি লাস্টকালে সেটি নোহা হয়ে আসছে আমার ফ্রেঞ্চ কবিতা ফুকনের কবিতা ডিস্ট্রিবিউটর হওয়া প্রতীকবাদী লক্ষণটি ফরাসি প্রতীকবাদের পর অহা নাই কি আছে ইংরাজি আধুনিক কবিতার দ্বিতীয় পর্বর কবিসকলের পড়ায় ডিলান টমাস প্রভৃতি কবিসকলে এলিয়টর কবিতার গদ্যমুখিতাক বিসর্জন দি প্রতীকবাদবাদর সংগীতমুখিতাক আদরিছে। আমি জানি ফরাসি কবিতাটি গদ্যের পরিপূর্ণ বেঙ্গলী আছে ইংলিশ কবিতাটো এই লিরিক আছিল ট্র্যাজেডি আছিল কিন্তু যেতিয়া আধুনিক করবলে যাওয়ার ফলত একটা ব্যতিক্রম প্রয়োজনের খাতিরতে আমার অক্টাবিয় পাশে কই গেছে যেটা স্টিফেন্স কলেজত এলিয়ট ঢুকুয়া বছর যেটা এলিয়টের উপর এখন সিম্পোসিয়াম হয়েছে তার কই গেছে যে ইংরাজি কবিতা ভাষাটো যেহেতু এনেই লিরিক্যাল গতি তার একটা প্রজেক্ট ক্যারেক্টার আনবলে এলিয়টের অন দ্য আধার বিকজ অফ প্রজেক্ট ক্যারেক্টার অফ দ্য ফ্রেঞ্চ ল্যাঙ্গুয়েজ আধুনিক ফরাসি কবিসকলে এই লিরিক্যাল ক্যারেক্টার করেছিল আর ডিলান টমাসের ওপর সেই প্রভাবটি পড়েছিল আর তার ফলতে তারপরে আমার দিলমণি ফুকনহতর মাজত আমি যদি পোস্ট সিম্বলিস্ট ক্যারেক্টার দেখব তা প্রতীকবাদ হল বহিরঙ্গ ভিত্তিক মনোভঙ্গের বিরুদ্ধে এক প্রতিবাদ অন্তর্মুখিতার কারণে ফুকনের কবিতাত আমি কবিতাত আমি প্রাণবন্ত ভাস্কর্য রূপত পাইছো। অসমে কবিতাত ফরাসি যে প্রভাব প্রত্যক্ষ নহয় ঘাইকৈ পরোক্ষ হওয়ার কারণে মই প্রভাবের সলনি অনুরণন শব্দটি ব্যবহার করছো। এটা অসমীয়া কবিতার আর স্পেনিশ কবিতার লিরিক্যাল কাব্যাদর্শ গা করে উঠা যেন লাগে ইয়ার কৃতিত্ব বহুলাংশ ফুকনের প্রাপ্ত যেটু আজিকালি কবিতা যেটু লিরিক্যাল ক্যারেক্টার যেটু লিরিক্যাল ক্যারেক্টার সেইটু যদিও স্পানিশ কবিতার রোমান্টিসিজম মাত্র 30 বছরে আছে 30 বছরে আছে আর শেষে আহি আছো দুপুরিয়া ঘুমতি তো আছে কিন্তু মই কৈ হৈ আছো যে মই নিজকে ধন্যবাদ দিছো মই কৈ হৈ থাকিম বুলি ভবাই নাছিলো।
এখনত আমার মাজত একটা ধারণা আছে ফরাসি জাতিটা একটা অতি আবেগপ্রবণ শৌখিন জাতি কথাটো অজিত বৰুৱাই কৈ গৈছে ফরাসি জাতিটো যে শৌখিন জাতি সি সত্য অতি শৌখিন জাতি বুলি সত্য কিন্তু সেই শৌখিনতা চিন্তা মনৰ আবেগ আমি তেওঁ জাতিটোকে খুবেই শৌখিন বুলি জানো আমি সেইটো পঢ়িছিলোঁ এই খুঁটুৰা গানতো এই ফরাসি ছোৱালীবোৰ যেতিয়া ওলাই যায় দুইফালে দুজনী নেগ্ৰো আফ্ৰিকান ছোৱালী লৈ যায় এই তাই ধুনীয়া যে এই নেগ্ৰো ছোৱালীৰ লগত লৈ যায় নেগ্ৰো ছোৱালীটোৱে নিজৰ সৌন্দৰ্যৰে সুন্দৰ তথাপি কাষত লৈ যায় বুলি এই ধৰণৰ শৌখিনতা সেইটো বাহ্যিক চৰিত্ৰ সেই বাহ্যিক শৌখিনতা আচলতে ফরাসি জাতিৰ আছিল শৌখিনতাটো আছিল তেওঁলোকৰ চিন্তাৰ মননৰ শৌখিনতা আবেগৰ ফ্ৰান্সৰ ইণ্টেলেকচুৱেল আৰু তত্ত্ববাদী চৰিত্ৰ গোটেই তত্ত্ববোৰ ফ্ৰান্সতে পলিটিকেলে কওক সাহিত্যৰে কওক আজি ফুকৰ কথা কওক ডেৰিডাৰ কথা কওক নচৰ কথা কওক সেইটো কথা আৰু পলিটিকেল সেইটো যদি চব ফেষ্টিভেল চৰ পায় সেইখিনি কথা লাগে তত্ত্বই কাহিনীও আবেগৰ প্ৰচলিত আবেগ নাথাকিলে লিৰিক আবেগ নাথাকিলে লিৰিক নাথাকে সংগীতো নাথাকে ফৰাচী জাতিটো সংগীতত চহকী নহয় ফৰাচী জাতিটো সংগীতত চহকী নহয় সংগীতত চহকী জাৰ্মান জাতিটো অষ্ট্ৰিয়াৰ জাৰ্মানী হওক পোলেণ্ডৰ জাৰ্মানী হওক বা জাৰ্মানীৰ জাৰ্মানী হওক কিন্তু ফ্ৰান্সত মোক এজন ফ্ৰান্স লোকৰ লগ পাওঁতে মই কথাটো শুনো দি আছোঁ যে ফ্ৰান্সত এইটো সংগীত নাই তেতিয়া তেওঁ ক'লে আমাৰ ছপা আছে চি এছ অফ পিয়াই মই ছপা দেখিছোঁ হিজ ফাদাৰ ৱাজ ফ্ৰান্স বাট হিজ মাদাৰ ৱাজ পলিছ 13 বছৰমানৰ পিছত পোলেণ্ডৰ পৰা যেতিয়া ফ্ৰান্সলৈ আহিলে তেওঁ এটা কাস্কেটত পোলেণ্ডৰ মাটি ভৰাই লৈ কঁকালৰ বাঢ়িতে ঢুকোৱা সময়তো সেইটো সৈতে সমাধিষ্ট কৰা ছপা ফ্ৰান্সে বিথোপেন বসুৰ পৰ্যায়ৰ কোনো সংগীতজ্ঞ বা সংগীত বিষয়ৰ ওপৰত জন্ম দিব পৰা নাই ফৰাচী সাহিত্য তত্ত্বই সদায় গদ্য গুৰুত্ব দি আহিছে কবিতাৰ কাহিনীৰ গুৰুত্ব দিয়া ফুকোৰ ডেৰিডাক দছৰ দৰে সাম্প্ৰতিক কালৰ তাত্ত্বিকসকলৰ কবিতাসকলেও কবিতা গুৰুত্ব দিয়া নাই এলিয়টে কবিতাত মনন আৰু আবেগৰ সমানে গুৰুত্ব দিলেও এটা কথা ঠিক যে কেৱল আবেগে কবিতাৰ জন্ম দিব পাৰিলেও কেৱল মননে কেতিয়াও কবিতাৰ জন্ম দিব আৰু সেইবিলাক যিটো কওক যায় কবিতাবোৰে লিখাই যায় যায় হ'ব সেই চিউড ক্লাছিকেল হ'ব কেতিয়া কবিতাৰ জন্ম কেৱল মননে গদ্যহে সৃষ্টি কৰে তত্ত্ব যুক্তি আইডিয়া এইবোৰ কাব্য সৃষ্টিৰ কাৰণে অনুকূল নহয় সেইকাৰণেতো মালামে ক'বলগীয়া হৈছিল যে এই পয়েম ইজ লিটল উইথ ৱৰ্ডছ নট উইথ আইডিয়াছ এই জেগা বুলি শিল্পীজনে শুনোতে জেগা জেগা যেতিয়া যে মোৰ এটা আইডিয়া আহিছে মই এটা কবিতা লিখোঁ জেগা আৰ্টিষ্ট এই পয়েম ইজ নট ৰিটন উইথ এই পয়েম ইজ ৰিটন উইথ আই আই গেট নট উইথ ৱৰ্ডছ নট উইথ আইডিয়াছ মালামে কৈছিল গদ্য হওক বা কাব্য হওক ফৰাচী সাহিত্যত আবেগ সদায় কঠোৰভাৱে নিয়ন্ত্ৰিত মোৰ মনত আছে ফৰাচী দেশপ্ৰেমমূলক মোৰ মনৰ পৰা ফৰাচী দেশপ্ৰেমমূলক কবিতাৰ উদাহৰণ আবেগ যেতিয়া উপি হৈ আহে তেতিয়া দেশপ্ৰেমমূলক কবিতা লিখা হয় ক'ৰবাত হেৰি কৰিলে নিজে নিজে যেতিয়া চাৰি এডুকেশ্যনৰ সময়তো বহুত দেশকৰ্ম দেই কিন্তু এইটো হেৰি যে গতিকে পাকিস্তানৰ সেইটো তাৰ কিন্তু কোনেও পোৱা নাই যিটো চাৰি এডুকেশ্যনৰ সময় দিয়ে কাৰণ কৰোঁ
হব বহুকাল ভাষী সাহিত্য ব্যক্তিমূলক সেইটো নিয়া যতীন বৰুৱাই মোৰ শেষ পাতো এটা গল্প বৰুৱাই তাকে কথা কবিতা কৰিব মূল ফৰাচী গল্পটোত আবেগ ঢালি দিয়া হৈছিল নে নাই ফৰাচী ভাষাৰ ঠগটো মানে চৰিত্ৰটো কাব্য সৃষ্টিৰ কাৰণে কিছু পৰিপন্থী আমাক সংস্কৃত ভাষাটোত ভাষাটো উল্লেখিলা সংস্কৃত সাহিত্যটো ফৰাচী সাহিত্যৰ দৰে লিৰিকৰ অভাৱ চণ্ডীপাঠৰ মন্ত্ৰধ্বনি এই গাম্ভীৰ্য আছে পুৰা বৈচিত্ৰ চণ্ডীপাঠৰ কথাই ক'লোঁ পূজাৰ সময়ত ৰাতিপুৱা চণ্ডীপাঠ শুনো সেইটো আমি সংগীত হৈ নাপাওঁ যে মন্ত্ৰধ্বনি ফৰাচী সেইটো কাৰণটো মই কৈছোঁ পানীনে সংস্কৃত ভাষাটো এনে নিকপকপীয়াকৈ কিছুমান নিয়মৰ গণ্ডিত বান্ধি ৰাখিলে যে তাত আবেগৰ উন্মুক্ত প্ৰকাশৰ কোনো সুৰুঙাই সংস্কৃত লিৰিক নাই সংস্কৃত লিৰিক নাই ফৰাচী ভাষাটো সংস্কৃত ভাষাৰ দৰে এটা আবৃত ভাষা ক্লজ ভাষা কৈৰত হোৱাৰ কাৰণে ঘাইকৈ ষোড়শ শতিকাৰ কবি ফচুৱা মালাৰ মালে বৈয়ে দায়ী সন্দিকৈ ফৰাচী সাহিত্য সম্পৰ্ক বিষয়ত লেখাটো মালেবৰ এই ভূমিকাটো সম্পৰ্কে বিস্তৃত আলোচনা আছে মালেৰ দৰে বিজতৰীয়া বিদেশী শব্দবোৰ বৰ্জন কৰি নিকটকপীয়া নিয়মৰ বান্ধোনেৰে ফৰাচী ভাষাটোক আবৃত কৰিছে ইংৰাজী কবিতাৰ উন্মুক্ত চৰিত্ৰটোৰ লগত ফৰাচী কবিতাৰ আবৃত চৰিত্ৰটো তুলনা কৰি কবি বনাপুৱাই কৈছে দ্য ইংলিছ পয়েট্রি ইজ এ মিৰৰ ফ্ৰেঞ্চ পয়েট্রি ইজ এ ক্ৰিষ্টেল অৱশ্যে মালেৰ ভাষা সংস্কাৰে দক্ষিণ প্ৰান্তত চুব পৰা নাছিল দক্ষিণ প্ৰান্তৰ প্ৰভেঞ্চিয়েল উপভাষাবোৰতে ফৰাচী ৰোমান্টিক কবিৰ উৎপত্তি হৈছিল পিছত ডায়াষ্টেলে এই মেডাম ডিষ্টেলে জাৰ্মানীৰ পৰা ৰোমেণ্টিচিজম অনাৰ কথা কৈছিল কাৰণ দক্ষিণাঞ্চলৰ মানুহক বোলে নাই তেওঁলোকৰ হেৰি ৰোমেণ্টিচিজম অলপ গাঁৱলীয়া ৰোমেণ্টিচিজম এনেকুৱা ধৰণৰ জাৰ্মানীৰ পৰা ৰোমেণ্টিচিজম বোলে এইটো গাঁৱলীয়া ৰোমেণ্টিচিজম দক্ষিণ ফ্ৰান্সত প্ৰভিঞ্চিয়েল দক্ষিণ ফ্ৰান্সৰ প্ৰভেঞ্চিয়েল উপভাষাতে ফৰাচী ৰোমান্টিক কবিতাৰ উৎপত্তি হৈছিল বেছিসকল সংখ্যক ফৰাচী ৰোমান্টিক কবিয়ে দক্ষিণ ফ্ৰান্সৰ পাহাৰময় ভূমধ্য সাগৰ অঞ্চলত পাহাৰীয়া অঞ্চলবোৰ অঞ্চলৰ বাসিন্দাবোৰ মনটো এনেও ৰঙেৰে আৰু সেইটো কাৰণে আমাৰ যিসকল জনজাতীয় তেওঁলোকৰ যিটো ৰঙৰ সেইটো অৰিজিনেল তেওঁলোক পাহাৰীয়া অঞ্চলৰ পৰা অহা সেইটো কাৰণে এই কাৰণ মোক এই সমীৰণ বৰুৱাই কৈছিল যে গধূলি সময়ত পেৰিছ চহৰখন যেতিয়া ওলাই যোৱা হয় একেবাৰে নিষ্প্ৰাণ মানুহবোৰে সেই ধৰণৰ কোনোবাই বোলে নীলা চুৰ্যযোৰ কোনোবাই ক'লা চুৰ্যযোৰ তাই চাই মাৰি গহীন গম্ভীৰকৈ আহি আছে তাৰ হঠাৎ যেতিয়া এফ্ৰো ফ্ৰেন্সকিন ক'লা মানুহ যেতিয়া ওলাই আহে ৰঙা নীলা কাপোৰ তুলি ধুলুম ধানা শব্দ এই গোটেই ভগতীয়া ফ্ৰেন্স পইটৰ এফ্ৰো ফ্ৰেন্স পইটৰ নামটো মই বাহুলে চাবলৈ হ'লোঁ এই তেওঁৰ কবিতাটো পঢ়িও এইটো পোৱা যায় এনেই আমি পেৰিছে সাংঘাতিক হেৰি নহয় গধূলি সময়ত যেতিয়া এই হেৰিটো এফ্ৰো ফ্ৰেন্স এইবিলাক ওলাই আহে তেতিয়া একেবাৰে কাপোৰৰ ধূপ সেইকাৰণ এই ৰঙা ৰংটো এই মাছাইবিলাকৰো বৰ প্ৰিয় নহয় গোটেইখিনি যেতিয়া পিন্ধিহে আৰু সেই ৰোমেণ্টিচিজম তাতে আমাৰ ইয়াত মই সেইকাৰণে কৈছোঁ লখিমপুৰৰ যিটো মিচিঙৰ মানুহখিনিৰ কাৰণে বৈচিত্ৰ সেইটো নাথাকিলে তেওঁলোকৰ পাহাৰীয়া অঞ্চলৰ বাসিন্দাবোৰৰ মনটো এনেও ৰঙেৰে ভৰপূৰ নদীৰ সৌন্দৰ্য মন্ত্ৰধ্বনিয়ে যেতিয়া এক
তালৰ ভাষা পৰ্বতীয় অঞ্চলৰ সৌন্দৰ্য পাহাৰীয়া অঞ্চলৰ সৌন্দৰ্য ৰূপ বৈচিত্ৰ সংগীতৰ দৰে বহু বৰ্গ নদীখন সদায় গৈ আছে হয় সংগীত কিন্তু মনটো যাব একেবাৰে তো পাহাৰ ইটো পাহাৰ বা সিটো পাহাৰ বা কি ৰঙৰ পোহা পাহাৰীয়া অঞ্চল ইটো পাহাৰ বা সিটো পাহাৰ ৰঙৰ কি সম্পূৰ্ণ মানে বেলেগ হ'ল মনটো গতিকে আপোনালোকৰ তাত ৰোমেণ্টিক নহয় আমি নদীৰ কথা যিমানেই নকৰোঁ নদীখনে জীৱনৰ কথা কয় মৃত্যুমুখী নদীখন মোহনালৈ যায় পাহাৰবোৰ নহয় জন্মৰ ৰহস্যৰে পাহাৰবিলাক ৰোমেণ্টিক হৈছে কাৰণ জন্মৰতো বেছি ৰহস্যময় নদীৰ উৎসত বেছি ৰহস্যময় মোহনা সিমান ৰহস্যময় প্ৰায়বোৰ ফৰাচী কাব্য আন্দোলন আৰম্ভ হৈছিল দক্ষিণ ফ্ৰান্সৰ পৰা মালাৰ দৰে সংস্থাই গঢ়ি তোলা ভাষাটোৰ পৰা হ'ল ভাষাটোৰ পৰা ভাষাটোৰ প্ৰাণ হ'ল যুক্তি পৰিমিতি আৰু যথাৰ্থ ফৰাচী ভাষাৰ এই চৰিত্ৰটোৰ কাৰণে বিশ্বসাহিত্যত ফৰাচী গদ্যৰ প্ৰতিপত্তি অসাধাৰণ ফৰাচী সাহিত্যত সাহিত্যিক প্ৰসিদ্ধি লাইকোটাটো হ'ল গদ্য সাহিত্য তথাপি যোৱা দুটা শতিকাত ফৰাচী কাব্যই যি উৎকৰ্ষ অসামান্য উৎকৰ্ষ লাভ কৰিছে সেই গদ্যৰ অসাধাৰণতকৈ ফৰাচী জাতিটোৱে ফৰাচী ভাষাৰ যিটো চৰিত্ৰ কাব্য সৃষ্টিৰ কাৰণে অন্তৰাই বুলি ভবা হৈছিল সেই স্ফটিক চৰিত্ৰটো ব্যৱহাৰ কৰিছে ফৰাচীসকলে যি বহু বৰ্ণময় কাব্য ৰূপত সৃষ্টি কৰিলে কৰিলে সিয়ে যোৱা দুটা শতিকাৰ যোৰা বিশ্ব আধুনিক কবিতাৰ জগতখনৰ ফৰাচী কবিতাৰ কবিতাক ৰাজচক্ৰৱৰ্তী আসনত প্ৰতিষ্ঠা কৰিছে এইটো স্পষ্ট কৃষ্টিৰ লগত তাৰ যিটো হেৰিয়া বহুমত সেইটো ব্যৱহাৰ কৰিব সেইখিনি মই সেইটো বহলাই ক'বলৈ গ'লে অবিহনমূলক নহ'ব দিয়ে ঊনবিংশ শতিকাৰ প্ৰথমাৰ্ধ ফৰাচী ৰোমান্টিক কবিতাৰ কাম কাৰণ এই ফৰাচী কবিতাৰ আৰম্ভতে আমাক হেৰি এই ইংৰাজী ৰোমান্টিক কবিসকলক ফৰাচী বিপ্লৱে উদ্বুদ্ধ কৰিছিল যদিও ফৰাচী ৰোমান্টিচিজম ইংৰাজী ৰোমান্টিচিজমৰ অনুদান ফৰাচী বিপ্লৱৰ পৰাই এইটো ৰুচু চুচু হ'ব পাৰে বছৰ কিন্তু ফ্ৰান্সত সেইটোৱে কৰা নাছিল গতিকে এই তত্ত্বতে থাকিলে বছৰতে যিটো বছৰত ডিজিটেল বেলাক্সৰ বিখ্যাত পাতনিটো লিখিছিল সেই বছৰতে অৰ্থাৎ 1902 চনত জন্ম হৈছিল সৰ্বশ্ৰেষ্ঠ ফৰাচী ৰোমেণ্টিক কবি ভিক্টৰ হিউগোৰ জন্ম হৈছে 1902 চনত আপোনালোকে জানে ডিজিটেল বেলাক্সৰ যিটো ছেকেণ্ড এডিশ্যনৰ প্ৰিফেচটোৱে এতিয়া ৰোমেণ্টিচিজিমৰ মেনিফেষ্টো বুলি ক'ব পাৰি আৰু সেই চনত সেইটো বছৰত ভিক্টৰ হিউগোৰ জন্ম হৈছিল ভিক্টৰ হিউগো বোলে লাভ উপন্যাস নহয় এই যে গ্ৰেটেষ্ট অফ দ্য ফ্ৰেন্স ৰোমেণ্টিক পোয়েটছ সেই কথাটো আমি ফৰাচী ৰোমান্টিক কবিতাৰ আলোচনা আৰু নকৰে কাৰণ আধুনিক কাব্যৰহে আমাৰ মূল লক্ষ্য বডলেৰৰ কথা ইতিমধ্যে আলোচনা কৰিছে বডলেৰৰ পিছত আহিছিল মালামে বাৰ্লে ৰেবু প্ৰভৃতি প্ৰতীকবাদী কবিসকল প্ৰতীকবাদক ৰোমেণ্টিচিজিমৰ দ্বিতীয় তৰংগ বুলি কোৱা হয় অৱশ্যে ৰোমেণ্টিক কবিসকলে আৱেগ উচ্চলতা তাক বিসৰ্জন দি প্ৰতীকবাদী কবিসকলে কবিতাৰ ভাস্কৰ্যৰ ৰূপত গঢ়ি তুলিছিল তেওঁলোকৰ মগজুৰ যুক্তিতকৈ স্নায়ুৰ যুক্তি তেওঁলোকে মগজুৰ যুক্তিতকৈ স্নায়ুৰ যুক্তিকে অধিক গুৰুত্ব দিছিল পাছকেলে কোৱা কথাষাৰ এইখিনিতে প্ৰণিধান দ্য মাইণ্ড টু হেজ ইটছ ৰিজন আন্দোলন কৰিছিল এই কথাষাৰকে কেন্দ্ৰ কৰি প্ৰতীকবাদৰ আদৰ্শ আৱৰ্তিত ভেলেনে কৈছে that one is dependent on ourselves.
to transform this world into thought without acknowledging that. It is not equal to other the human elements in the August process. এইখিনি মই লোকৰ বিষয়ে সেই কিবা হ'ল আপোনালোকে তাত দুটা পিন কৰোঁতে ওলাই আছে প্ৰতীকবাদী কবিসকলৰ কবিতাখিনি আলোচনা কৰিলে সিয়ে এখন মহাভাৰত কাৰণ মই বনাতৰ কথা ভাবিছিলোঁ মই মাগামৰ কবিতাও আলোচনা কৰি দিওঁ ভালেই হ'ল সুফল সময় নেকি বিংশ শতিকাৰ ফৰাচী কাব্য ঊনবিংশ শতিকাৰ কাব্য ঐতিহ্যৰ এখন প্ৰথা বিংশ শতিকাৰ মূল কাব্যদৰ্শ চুৱেলজী স্নায়ু যুক্তিৰ গুৰুত্ব প্ৰতিবাদতকৈ অধিক চুৱেলজী মত কেৱল কাব্য দৰ্শনেই চুৱেলজী কেৱল কাব্য দৰ্শনেই নহয় ই ভাস্কৰ্য স্থাপত্য চিত্ৰ সংগীত সকলো শিল্প কৰ্মকে সামৰি লোৱা এক শিল্প দৰ্শন চুৱেলজিমৰ পূৰ্বসূৰী দাদাইজিমৰ কথাও আমি পাহৰিব নালাগে দাদাইজিম বুলি জানো তিষ্টা যাৰা তেওঁ দাদাই চুৱেলি চুৰেম দাদাই সুৰেশ কাব্য সম্ভাৰৰ বিতং আলোচনা কৰিবলৈ সময়ৰ নাটনি মোৰ জ্ঞান আৰু সামৰ্থ্যৰো অভাৱ গতিকে ভৱিষ্যতে এইবোৰ কথা আলোচনা কৰাৰ আশাৰ ৰসতে নাম থোৱাৰ বাহিৰে উপায় নাই ইমান পৰা মোৰ বেবে ইবাং কথাবোৰ ইমান ধৈৰ্য সহকাৰে শ্ৰৱণ কৰাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাই আৰু মহাকবিজনাৰ পবিত্ৰ স্মৃতিত পুনৰ শ্ৰদ্ধাঞ্জলি জনাই আজিলৈ সামৰণি আপোনালোকক পুনৰ দেখা পোৱা সামৰণি এইখিনিতে এটা কথা মই মনত কৰিলে সঁচাকৈ কথাষাৰ কৰি সামৰোঁ এই ফৰাচী জাতিটোক ইণ্টেলেকচুৱেল জাতি বুলি কোৱা হয় এই কথাষাৰ আনকি যেতিয়া দি গ'ল যেতিয়া মানে যাৰ ছাৰ বিৰুদ্ধে অভিযোগ কৰিছে তেওঁ মাওজিমৰ লগত তেওঁ সম্পৰ্ক ঘটিছে গতিকে তেওঁক কিবা এটা ব্যৱস্থা কৰিছিল এখন প্ৰেছ মিট দি গ'লক দি গ'লে তেতিয়াই এটা কথাই ক'লে উই ডু নট এৰেষ্ট ভল্টে আমি ভল্টেক গ্ৰেপ্তাৰ নকৰোঁ গতিকে সেইটো সেইখন দেশত তেওঁলোকৰ সাহিত্য আমি অনুধাৱন কৰাৰ কাৰণে আমাৰ কিছু যথেষ্ট অসুবিধা হোৱাটো স্বাভাৱিক তথাপি মই এইখিনি গালোঁ মই যিটো ধৰণে কৰিব লাগিছিলে সেই ধৰণে কৰা নহ'ল আৰু ইলেকশ্যনৰ সময় অহাৰ কাৰণে এনেও মই ভাবিছোঁ গতিকে এইটো পিছুৱাবই গতিকে তেতিয়া ভালকৈ লাগিব গতিকে ভালেই হ'ল তেতিয়া মৰিলোঁ ধন্যবাদ ক'ৰবাত কিবা কিবিও সুধিবলগীয়া থাকিলে সুধিব পাৰে নুসুধিলে ভাল পায়